সন্দেহ সুধীবৃন্দ, আমি আনন্দেৰে জনাওঁ যে আজিৰ অনুষ্ঠানৰ শোভাবৰ্ধন কৰিবলৈ লোকসভাৰ মাননীয় অধ্যক্ষ শ্ৰীযুত ওম বিৰলা মহোদয়ে নৱনিৰ্মিত বিধানসভা ভৱনৰ চৌহদত পদাৰ্পণ কৰিছেহি। আমাৰ কাৰ্যসূচী প্ৰথমেই আছে গাঁদ বনা। আমাৰ বাবে অতিকৈ সৌভাগ্যৰ কথা যে আজিৰ এই পবিত্ৰ দিনতে অসম বিধানসভাৰ নৱনিৰ্মিত ভৱনটিৰ শুভ উদ্বোধন কৰিবলৈ লৈছে লোকসভাৰ মাননীয় অধ্যক্ষ শ্ৰীযুত देवियों सज्जनों, आज के विशेष कार्यक्रम के शोभावर्धन हेतु लोकसभा के माननीय अध्यक्ष श्री ओम बिरला जी के शुभ आगमन की घोषणा करते हुए हमें अत्यंत प्रसन्नता हो रही है। माननीय अध्यक्ष जी से विनम्र अनुरोध है कि वे कृपया मंच पर अपना आसन ग्रहण करें। साथ ही असम विधानसभा के माननीय अध्यक्ष श्री बिस्वजीत दोईमारी जी, असम के माननीय मुख्यमंत्री डॉ हिमंत बिस्व शर्मा जी, भारत के बंदरगाह, नौ परिवहन और जलमार्ग तथा आयुष विभाग के माननीय मंत्री श्री सर्बानंद सोनोवाल जी और भारत के पेट्रोलियम और प्राकृतिक गैस तथा श्रम और नियोग विभाग के माननीय राज्य मंत्री श्री रामेश्वर तेली जी भी हमारे बीच उपस्थित हैं। अब मैं सभी गण्यमान्य अतिथियों से अनुरोध करती हूं कि वे कृपया राष्ट्रगान के लिए खड़े हों। Thank you.
नमस्कार। आज 30 जुलाई 2023 के दिन असम विधानसभा के नवनिर्मित भवन को आनुष्ठानिक रूप से जनता की सेवा में कुछ ही क्षण पहले समर्पित किया गया। इस शुभ कार्य को लोकसभा के माननीय अध्यक्ष श्री ओम बिरला जी ने अपने कर कमलों द्वारा संपन्न किया। देवियों सज्जनों, इस उपलक्ष में असम विधानसभा सचिवालय द्वारा आयोजित आज के इस ऐतिहासिक समारोह में आयोजक की ओर से मैं आप सभी का हार्दिक स्वागत व अभिनंदन करती हूं। श्रोतृ কুটিবৃন্দ, আজির এই ঐতিহাসিক অনুষ্ঠানলৈ আপোনা সবক আন্তরিক সম্ভাষণ সহ আদরণি জনাইছো। अब हम मंच पर आसीन हमारे विशिष्ट अतिथियों का अभिवादन करना चाहते हैं। मैं असम विधानसभा के माननीय अध्यक्ष श्री बिस्वजीत दोईमारी जी से निवेदन करूंगी कि वे कृपया हमारे अतिथियों का अभिवादन करें। सर्वप्रथम हम अभिवादन करना चाहेंगे लोकसभा के माननीय अध्यक्ष श्री ओम बिरला जी का। धन्यवाद महोदय। এতিয়া আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক সম্বৰ্ধনা জনাবলৈ লৈছো। ধন্যবাদ। এতিয়া আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক সম্বৰ্ধনা জনাবলৈ লৈছো। ধন্যবাদ। এইবাৰ সম্বৰ্ধনা জনাবলৈ লোৱা হৈছে ভাৰতৰ বন্দৰ, নৌ পৰিবহণ আৰু জলপথ তথা আয়ুষ বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱালদেৱক। ধন্যবাদ। अब हम भारत के पेट्रोलियम और प्राकृतिक गैस तथा श्रम और नियोग विभाग के माननीय राज्य मंत्री श्री रामेश्वर तेली जी का अभिवादन करेंगे। এতিয়া মই অসম বিধানসভাৰ মাননীয় অধ্যক্ষ শ্ৰীযুত বিশ্বজিৎ দৈমাৰীদেৱক আদৰণি ভাষণ প্ৰদান কৰিবলৈ অনুৰোধ জনাইছো। নমস্কাৰ। আজকে ইস পবিত্ৰ কাৰ্যক্ৰমে উপস্থিত আদৰণীয় লোকসভা কে অধ্যক্ষ শ্ৰী ওম বিৰলা জী, শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, কেন্দ্ৰীয় মন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী শ্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া আৰু উপস্থিত বিধানসভাৰ বিৰোধী দলপতি শ্ৰী দেৱব্ৰত শইকীয়া ডাঙৰীয়া, পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ শ্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া, উপাধ্যক্ষ নমল মমিন ডাঙৰীয়া, অসম মন্ত্ৰীসভাৰ মন্ত্ৰী ডাঙৰীয়াসকল, সাংসদ আৰু বিধায়ক ডাঙৰীয়াসকল, বিভিন্ন কাউন্সিলৰ সন্মানীয় CEM, ডিপুটি CEM, স্পীকাৰ, ডিপুটি স্পীকাৰ, চেয়াৰমেন, ভাইচ চেয়াৰমেন ডাঙৰীয়াসকল, লগতে উপস্থিত সদন, অসম বিধানসভাৰ নতুন ভৱন উদ্বোধন উপলক্ষে মাননীয় অধ্যক্ষ জয় জয়তে আজি অসম বিধানসভাৰ নৱনিৰ্মিত ভৱন উদ্বোধন কাৰ্যসূচীৰ এই পবিত্ৰ ক্ষণত ইয়াত উপস্থিত থকা সকলোকে মই অসম বিধানসভাৰ অধ্যক্ষ হিচাপে আৰু অসম বিধানসভা সচিবালয়ৰ সমূহ বিষয়া কৰ্মচাৰীৰ হৈ আদৰণি জনাইছো। মহাবাহু ব্ৰহ্মপুত্ৰই ধুৱাই নিয়া পবিত্ৰ নীলাচল পাহাৰত স্থিত মা কামাখ্যাৰ পাদদেশত অৱস্থিত দিশপুৰত অসম বিধানসভাৰ এক ইতিহাস আছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুদেৱ কালীচৰণ ব্ৰহ্ম লগতে ৰামায়ণ মহাভাৰতৰ ঋষিমুনিৰ ভূমি এই অসম হৈছে প্ৰকৃতিৰ এক অচ্ছেদ্য মিলন ভূমি। বিভিন্ন পৰ্বত পাহাৰেৰে পৰিৱেষ্টিত সেউজীয়া প্ৰকৃতিৰ নান্দনিক কানন। অসমত 100ৰো অধিক ভাষা জনগোষ্ঠীৰ লোক আছে। ভাষা সংস্কৃতিৰ ভিন্নতা থাকিলেও অসম হাজাৰ হাজাৰ বছৰ ধৰি এই লোকসকলৰ সমন্বয়ৰ ক্ষেত্ৰ হৈ আছে। নাগালেণ্ড, মেঘালয়, মিজোৰাম আৰু অৰুণাচল আদি অঞ্চল
পূর্ণাঙ্গ রাজ্য হওয়ার আগতে অসম বিধানসভার অংশ আছিল। পরবর্তী কালত এই রাজ্যসমূহ অসমৰ পৰা পৃথক হৈ গলিও সমগ্র উত্তর পূর্বাঞ্চলের সকল জনগোষ্ঠীর মাজত সাম্প্রদায়িক সম্প্রীতি আজিও অটুট আছে। কুশল কোঁৱর, রাণী গাইডেন্দু, সম্বোধন পংল, কনকলতা বৰুৱা, নিধানু ৰাজবংশী, মণিৰাম কছাৰী, দয়াল দাস পানিকা আদি ভারতের স্বাধীনতা আন্দোলনের বীর সকলও এই ভূমির সন্তান। এই সকল স্বাধীনতা সংগ্রামী দেখাই থ যাওয়া চরম ত্যাগ আর আদর্শ আমার নতুন প্রজন্মের আজিও প্রেরণার উৎস। ভারতবর্ষর বর্ণিল ইতিহাসের ঐতিহ্য আর পরম্পরা একেডাল সূতারে বান্ধ খাই আছে। প্রাগ জ্যোতিষপুরের রজা ভগদত্তই মহাভারতের যুদ্ধত অংশগ্রহণ করেছিল। ইয়ার উপরও কুণ্ডিলর রাজা ভীষ্মকর পুত্রী রুক্মিণীর ভগবান শ্রীকৃষ্ণ দ্বারা পানিগ্রহণ, কৃষ্ণর নাতি অনির্ধর বানরজার জিয়রী উষার লগত মিলন, মুরার জিয়রী মৌরব্বীর ঘটোৎকচর লগত বিয়া আদিয়ে প্রমাণ করে যে উত্তর পূর্বাঞ্চল ভারতের ঐতিহাসিক সভ্যতা সংস্কৃতির লগত চিরকাল জড়িত হয়ে আহিছে। থরতে কবলে গেলে অসমৰ বর্ণাঢ্য সভ্যতা সংস্কৃতিক বাদ দি মহান ভারতীয় ইতিহাস কেতিয়াও সম্পূর্ণ হব নোৱাৰে। ইয়ার লগতে অতীতত অসমত আহোম কছাৰী চুতীয়া আদি রাজত্বকালে অসমৰ ইতিহাস অধিক সমৃদ্ধ করেছে। 1826 চনত ইয়ান্দাব সন্ধির জড়িয়ে অসমৰ শাসনভার ব্রিটিশ সরকারৰ অধীনলৈ যোৱাৰ পাছত 1983 চনৰ 2 জানুয়ারীত 25 গৰাকী সদস্যরে গঠিত হওয়া অসম বিধান পরিষদৰ বৈঠক শিলঙৰ সরকারী ভবনত তেতিয়াৰ অসমৰ মুখ্য আয়ুক্ত ছাৰ আৰ্চিডি লাৰ্লৰ পৌরোহিত্যত অনুষ্ঠিত হয়েছিল। সেয়া আছিল অসম তথা উত্তর পূর্বাঞ্চলৰ জনসাধারণের আশা আকাঙ্ক্ষাক প্রতিফলিত করার প্রথম মঞ্চ। 1935 চনের ভারত সরকার আইন মতে ভারতবর্ষের অন্যান্য রাজ্যের লগতে অসমৰ বাবেও অসম বিধানসভা গঠন হয়েছিল। ইয়ার প্রথম বৈঠক অনুষ্ঠিত হয়েছিল 1937 চনের 7 এপ্রিলত শিলঙৰ সরকারি ভবনত। 1913 চনের 1970 চনলৈকে অবিভক্ত অসমৰ রাজধানী আছিল শিলং। কিন্তু 1970 চনত মেঘালয় রাজ্য নতুনকৈ গঠন হওয়ার পাছত তেতিয়াৰ অসমৰ মুখ্যমন্ত্রী প্রয়াত শরৎচন্দ্র সিংহই অসমৰ রাজধানী ভৈয়ামলৈ স্থানান্তর করার বাবে তেতিয়াৰ অতিরিক্ত মুখ্য সচিব এস কে মল্লিকর নেতৃত্বত এখন 5 জনীয়া কমিটি গঠন করেছিল। কমিটিয়ে সেই উদ্দেশ্য 3খন স্থান বাছনি করেছিল। সেই কেইখন আছিল চন্দ্রপুর, ডিমরিয়া আর শিলঘাট। সেই সময়ত রাজধানী স্থাপনের বাবে রাজ্যখনের আর্থিক অবস্থা সচল নাছিল। তদুপরি অসম বিধানসভার সদস্য সকলে ততাতৈয়াকৈ রাজধানী স্থানান্তর হওয়াটো বিচাৰিছিল। সেই উদ্দেশ্য তেখেতসকলে মুখ্যমন্ত্রী শরৎচন্দ্র সিংহক হেঁচা প্রয়োগ করেছিল। মুখ্যমন্ত্রী শরৎচন্দ্র সিংহই 1972 চনের 21 জুন তারিখে অসমৰ রাজধানী দিসপুরলৈ অস্থায়ীভাবে স্থানান্তর করার বিষয়ে ঘোষণা করেছিল। সেই উদ্দেশ্য আগত রাখি 1972 চনের 2 অক্টোবরত দিসপুরত অসমৰ প্রাক্তন মুখ্যমন্ত্রী প্রয়াত বিষ্ণুরাম মেধিয়ে আধারশিলা স্থাপন করেছিল। আবশ্যকীয় আন্তঃগাঁথনি নথকার বাবে দুটাকৈ বৃহৎ পণ্যাগার অধিগ্রহণ করে তারপরাই অস্থায়ী রাজধানীর কাম কাজ পরিচালনা করার সিদ্ধান্ত লৈছিল। যুদ্ধকালীন ক্ষিপ্রতারে কাম আরম্ভ করে 1973 চনের 16 মার্চত উত্তর অস্থায়ী বিধানসভা ভবনত অসম বিধানসভার প্রথম বাজেট অধিবেশন অনুষ্ঠিত হয়েছিল। প্রথম দিনার বৈঠকতে তেতিয়ার রাজ্যপাল ব্রজকুমার নেহরুয়ে ভাষণ প্রসঙ্গত অস্থায়ী রাজধানী স্থানান্তরের শলাগ লৈছিল। অস্থায়ী রাজধানী স্থানান্তর হওয়ার পাছত সময়ে সময়ে স্থায়ী রাজধানী নির্মাণের কথা উত্থাপিত হয়েছিল। এই দাবির প্রতি সঁহারি জনাই 1984 চনের 2 মার্চত তেতিয়ার মুখ্যমন্ত্রী প্রয়াত হিতেশ্বর শইকীয়া ডাঙরিয়ায় প্রয়াত প্রধানমন্ত্রী ইন্দিরা গান্ধীর হটুয়াই চন্দ্রপুর স্থায়ী রাজধানী আধারশিলা স্থাপন করেছিল আর রাজধানীর নাম দিয়া হয়েছিল প্রাগ জ্যোতিষপুর। ইয়ার পাছত 2001 চনত তেতিয়ার মুখ্যমন্ত্রী প্রয়াত তরুণ গগৈ ডাঙরিয়া আর অসম বিধানসভার অধ্যক্ষ টঙ্কা বাহাদুর রায় ডাঙরিয়ার দিনত স্থায়ী রাজধানী নির্মাণের কাম আরম্ভ করা হয়েছিল। সেই হিসাবে 2011 চনের 5 ফেব্রুয়ারীত অসম বিধানসভার ভবন আর সচিবালয় নির্মাণের আধারশিলা স্থাপন করে নির্মাণের কাম আরম্ভ করা হয়েছিল। কিন্তু বিভিন্ন কারণবশত নির্মাণের কাম অসম্পূর্ণ হয়ে রয়েছিল। 2021 চনের মে মাহত মই অধ্যক্ষর দায়িত্ব গ্রহণ করার পাছত পুনের এই বিধানসভার নির্মাণের কাম করবলে হাতত লোম।
সেই অনুসৰি অসম বিধানসভাৰ এই নতুন ভৱনৰ নিৰ্মাণ অত্যাধুনিক সা সুবিধাৰে সম্পূৰ্ণ কৰা হৈছে। বিধানসভাৰ সচিবালয় ভৱনো সম্প্ৰতি নতুন ৰূপত নিৰ্মাণ কৰি থকা হৈছে। মই আশা ৰাখিছো এই নতুন বিধানসভাৰ ভৱনৰ পৰাই অসমৰ ৰাইজৰ আশা আকাংক্ষা প্ৰতিফলিত হ'ব। অসম বিধানসভাৰ এক গৌৰৱজ্বল ইতিহাস আছে। এই বিধানসভাতে বহুকেইখন ঐতিহাসিক বিল উত্থাপন কৰি আইনলৈ ৰূপান্তৰিত কৰা হৈছে। সেই মৰ্যাদা এতিয়াও অব্যাহত আছে। অধ্যক্ষ হিচাপে মোৰ দিনত এই দুবছৰীয়া কাৰ্যকালতে 135খন বিল পাছ কৰি আইনলৈ ৰূপান্তৰ কৰা হৈছে। এই বিধানসভাতে 1960 চনত অসমীয়া ভাষাই ৰাজ্যিক তথা চৰকাৰী ভাষা হিচাপে স্বীকৃতি লাভ কৰে। অসম বিধানসভা অসমৰ অতীতৰ ইতিহাসৰ সাক্ষী। এই বিধানসভাৰ মজিয়াতে অসমৰ ৰাজনৈতিক, অৰ্থনৈতিক আৰু সামাজিক উত্তৰণৰ বিকাশৰ ধাৰা প্ৰবাহিত হৈ আহিছে। বিগত দুটা বছৰে বিধানসভাৰ অধ্যক্ষ হিচাপে বিধানপালিকাৰ এই মৰ্যাদা সম্পন্ন আসনত অধিষ্ঠিত হবলৈ পাই মই নিজে গৌৰৱ অনুভৱ কৰিছো। মই মোৰ কাৰ্যকালত ৰাজ্যসভাৰ সাংসদ আৰু বিধানসভাৰ সদস্য হিচাপে কাৰ্যনিৰ্বাহ কৰাৰ সুযোগ পাইছিলো। দুয়োখন সদন তথা ভাৰতীয় গণতন্ত্ৰৰ ইতিবাচক পৰিক্ৰমাৰ অভিজ্ঞতাই মোক সদায় অসম বিধানসভাৰ পূৰ্বৰ গৌৰৱময় ইতিহাসৰ পৰম্পৰা উজ্বলাই ৰখাৰ বাবে দায়বদ্ধ কৰিছে। এই বিধানসভাত বাবু বসন্ত কুমাৰ দাস, দেৱেশ্বৰ শৰ্মা, দেৱকান্ত বৰুৱা, কুলধৰ চলিয়া, মহেন্দ্ৰ মোহন চৌধুৰীকে আদি কৰি অধ্যক্ষসকলে সদনৰ সৌষ্ঠৱ বৃদ্ধি কৰি থৈ গৈছে। এইসকলৰ উপৰিও গোপীনাথ বৰদলৈ, ৰূপনাথ ব্ৰহ্ম, শৰৎ চন্দ্ৰ সিংহ, হিতেশ্বৰ শইকীয়া, বিষ্ণুপ্ৰসাদ ৰাভা, ডক্টৰ ভূপেন হাজৰিকা, গৌৰীশংকৰ ভট্টাচাৰ্য আদি মহান ব্যক্তিসকলে অসম বিধানসভা অলংকৃত কৰিছিল। এই সৌষ্ঠৱ আৰু গৌৰৱৰ অংশীদাৰ হিচাপে মই বিধানসভাৰ মৰ্যাদা ৰক্ষাৰ বাবে যৎপৰোনাস্তি চেষ্টা কৰি আহিছো। এই ক্ষেত্ৰত সদনৰ নেতা তথা অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিৰোধী দলপতি দেৱপ্ৰতি শইকীয়া তথা অসমৰ বিধায়ক বিধায়িকাসকলক মই সদনৰ কাৰ্য পৰিচালনাত সহায় আৰু সহযোগিতা আগবঢ়োৱাৰ বাবে কৃতজ্ঞতা জ্ঞাপন কৰো। বিধানসভাৰ অধ্যক্ষৰ মূল দায়িত্ব আৰু কৰ্তব্য হৈছে অসম বিধানসভাৰ কাৰ্যবিৱৰণীসমূহৰ অধ্যক্ষতা কৰাৰ উপৰিও সদনৰ আস্থাৰ ভাৱ গঢ়ি তোলা। এই ক্ষেত্ৰত মোৰ ফালৰ পৰা সকলো ধৰণৰ চেষ্টা আৰু যত্ন কৰি আহিছো যাতে বিধানসভাৰ মজিয়াত সৌষ্ঠৱ আৰু সহৃদয়তা বৃদ্ধি পায়। গণতন্ত্ৰৰ মূল ভেটিটো হৈছে বিধানপালিকা, য'ত দেশ বা ৰাজ্যখনৰ পৰিচালনাৰ কাৰণে প্ৰয়োজনীয় আইন প্ৰস্তুত কৰাৰ উপৰিও সংবিধানৰ পবিত্ৰতাৰ লগতে সদনৰ মৰ্যাদা ৰক্ষা কৰা হয়। মোৰ এই 2 বছৰ অতিক্ৰম কৰা কাৰ্যকালত সদনৰ পবিত্ৰতা, মৰ্যাদা আৰু গঠনমূলক আলোচনা আৰু সুস্থ বিতৰ্কৰ পৰিৱেশ সৃষ্টি কৰাৰ বাবে মই আন্তৰিকতাৰে চেষ্টা কৰি আহিছো। এই নৱনিৰ্মিত ভৱনটো সম্পূৰ্ণ হৈ উঠাত মই ৰাজ্যখনৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ উৎসাহজনক চিন্তাধাৰাক প্ৰশংসা কৰিবই লাগিব। এই দিশত তেখেতৰ বহুমূলীয়া পৰামৰ্শ আৰু আৱশ্যকীয় পুঁজি প্ৰদানে অসম বিধানসভাক এই পৰ্যায়লৈ আহি পোৱাত যথেষ্ট সহায় কৰিছে। তেখেতৰ নেতৃত্বত ৰাজ্যখনৰ যুগান্তৰকাৰী অৰ্থনৈতিক আৰু সামাজিক বিপ্লৱ আৰম্ভ হৈছে আৰু আমি আশা ৰাখিছো যে তেখেতৰ নেতৃত্বত অসমৰ ৰাজ্য দেশৰ ভিতৰত এখন শক্তিশালী আৰু উন্নয়নশীল ৰাজ্য হিচাপে প্ৰতিষ্ঠা হ'ব। আজ মই বহুত খুচি হওঁ কি ইয়াৰ আমাৰ সাথ আমাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালজী ভি হে আৰু ৰামেশ্বৰ ঠেলীজী ভি হে হৰ সময় উন লোগোঁ কো ভি হম বহুত এছে এডভাইস মিলা আৰু জিনকো লেকে হম বিধানসভা কি পৰিচালনা কে সাথ সাথ ই বিধানসভা কি জো কাৰ্যক্ৰম কে ইছকো চলে চলাকৰ লে জানে মে বহুত হি মদত মিলে, বহুত হি মুঝে সাপোর্ট মিলে। আজ মে খুশি হোঁ কি আজ ইয়াহ পর হম লোকসভা কি অধ্যক্ষ জি কে জো লোক হে হম সারো নে 2001 সন মে এক হি সাথ প্রথম বার সুন কে আয়ে থে সর্বানন্দ সোণোৱাল জি, মুখ্যমন্ত্রী জি আর রামেশ্বর ঠেলী মে ভি, লেকিন উসি সময় হম লোক অলগ অলগ পার্টি থে। রামেশ্বর ঠেলী জি ভাজপা কে থে, হিমন্ত বিশ্ব শর্মা জি কংগ্রেস সে থে, সর্বানন্দ সোণোৱাল জি আসাম গণ পরিষদ কি তরফ সে থে, মে বদলেন লেজিসলেচার পার্টি কে তরফ সে থে। লেকিন হাম আজ এক সাথ হে আর এক সাথ হোনে কা বাদ ইয়ে সদন হাম লোগোঁ নে আজ কমপ্লিট কর পায়া হে। ইয়ে ভগবান কা ভি কিয়া লীলা হে, ঈশ্বর কা ভি, তো মে ঈশ্বর কো ধন্যবাদ জ্ঞাপন করতা হু। ইয়ে ভি এক ঐতিহাসিক হে,
हम अभी एक ही पार्टी में हैं। स्पीकर तो बोल नहीं सकता है, लेकिन एक ही पार्टी से सुनकर आया है, तो ये भी एक अलौकिक है। तो बहुत बहुत धन्यवाद आज के इस शुभोदन में, इस पवित्र मुहूर्त में उन दोनों ने लोकसभा से आके यह हमारे साथ, हमारे अध्यक्ष जी के साथ मौजूद है हमारी इसमें, इसके लिए मैं धन्यवाद ज्ञापन करता हूँ। आज पवित्र अनुष्ठान लोकसभा माननीय अध्यक्ष श्री ओम बिरला महोदय तेखेतर दैनन्दिन काम व्यस्ततार मजतो आमार आमंत्रण क्रमे आही आमार मजत उपस्थित हैछे। तेखेते अखम विधानसभा नवनिर्मित भवन अखमर राइजले उसर्गा करी अखम विधानसभा माननीय सदस्य सदस्यासकलक अनुप्राणित आरु उत्साहित करिछे। इयार बाबे अखम विधानसभा तरफर पर तेखेतलै आमार आंतरिक श्रद्धा और कृतज्ञता ज्ञापन करिछो। माननीय अध्यक्ष महोदय लोकसभार मर्याद देखुआ निरपेक्षता और गणतंत्र ध्वजा अटूट रखार क्षेत्र तेखेतर आचरण सकलोरे बाबे शिक्षणीय। अखम विधानसभा अध्यक्ष हर पाछरे पोरा मैं तेखेतर पोरा विभिन्न दिहा परामर्श लाभ करि आहिछु। तेखेते मोर बाबे बंधु दार्शनिक तथा पथ प्रदर्शक। तेखेते मोक कमनवेल्थ पार्लियामेंट एसोसिएशनर सदस्य हिसाबे निजुक्ति दिए आरु इयार जरिए मैं अखम विधानसभा राष्ट्रीय और आंतराष्ट्रीय पर्यायत परिचित कराबलै सक्षम हौं। आही थका दिनबरतो तेखेतर पोरा प्रेरणा और सहाय लाभ करि थाकिम बुली आशा राखिछु। सदशेषत आज अनुष्ठान उपस्थित थका माननीय मुख्यमंत्री डॉ हिमंत विश्व शर्मा, केन्द्रीय मंत्री सर्बानंद सोनोवाल, राज्यिक केन्द्रीय मंत्री रामेश्वर ठेली डांगरिया और विरोधी दलवती देवव्रत शैकियार उपरियो अखम सरकार मंत्री आमार उपाध्यक्ष विधायक प्राक्तन सांसद और प्राक्तन विधायक सकलर लगते उपस्थित सभासदक मोर आंतरिक श्रद्धा और कृतज्ञता ज्ञापन कर इमानते मोर आदरणी भाषण समाप्त करिछो। जय आय अखम, जय हिंद। धन्यवाद महाशय। এতিয়া মই ভাৰতৰ বন্দৰ, নৌ পৰিবহণ আৰু জলপথ তথা আয়ুষ বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱালদেৱক তেখেতৰ ভাষণ আগবঢ়াবলৈ অনুৰোধ জনাইছো। নমস্কাৰ। আজি অসম বিধানসভাৰ নৱনিৰ্মিত ভৱন শুভ উদ্বোধনৰ বাবে যি অনুষ্ঠানৰ আয়োজন কৰা হৈছে, এই অনুষ্ঠানত আমাক উৎসাহিত কৰিবলৈ অহা ভাৰতবৰ্ষৰ লোকসভাৰ মাননীয় অধ্যক্ষ পৰম শ্ৰদ্ধেয় ওম বিৰলা ডাঙৰীয়া, বিধানসভাৰ সন্মানীয় অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, ভাৰত চৰকাৰৰ মাননীয় কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া, আজি সভাত উপস্থিত বিৰোধী দলৰ দলপতি সন্মানীয় দেৱব্ৰত শইকীয়া ডাঙৰীয়া, পাৰ্লিয়ামেণ্টেৰী এফেয়াৰ্ছ মিনিষ্টাৰ পীযুষ হাজৰিকা ডাঙৰীয়া, আৰু আজি এই অনুষ্ঠানত উপস্থিত থকা অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰীসকল, অসমৰ সন্মানীয় লোকসভা ৰাজ্যসভাৰ সাংসদসকল,
সন্মানীয় অসমৰ বিধায়কসকল, প্ৰাক্তন বিধায়কসকল আৰু আজি এই অনুষ্ঠানত উপস্থিত থকা প্ৰাক্তন বিধানসভাৰ অধ্যক্ষ পৃথিৱী মাঝি ডাঙৰীয়া, টংক বাহাদুৰ ৰায় ডাঙৰীয়া, হিতেন্দ্ৰনাথ গোস্বামী ডাঙৰীয়া, ৰজিত কুমাৰ দাস ডাঙৰীয়া, পুলকেশ বৰুৱা ডাঙৰীয়াৰ লগতে বিভিন্ন আমাৰ অটনমাছ কাউন্সিলৰ মুখ্য কাৰ্যবাহী সদস্যসকল, প্ৰাক্তন বিধায়কসকল আৰু সাংবাদিক বন্ধুসকল, জয় জয়তী, আজি সভাখনত সমবেত হোৱা আপোনালোক সকলোৰে প্ৰতি মই মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি এই অনুষ্ঠানটোত বিশেষকৈ মাননীয় লোকসভাৰ অধ্যক্ষ ওম বিৰলা ডাঙৰীয়াৰ উপস্থিতিয়ে ইয়াৰ মৰ্যাদা বৃদ্ধি কৰিছে, সৌষ্ঠৱ বৃদ্ধি কৰিছে। আমি উৎসাহিত হৈছোঁ এটা সুন্দৰ অসম বিধানসভাৰ ভৱন নিৰ্মাণ হৈ উঠিল, ইয়াক অসমৰ ৰাইজৰ বাবে উৎসৰ্গা মাননীয় ওম বিৰলা ডাঙৰীয়াই কৰিলে। সেইবাবে এই মুহূৰ্তটো এটা ঐতিহাসিক মুহূৰ্ত, কাৰণ এইটো এটা সাধাৰণ ঘৰ নহয়। বিধানসভা মজিয়া বুলি ক'লে আমি সকলোৱে জানো ইয়াৰ দায়বদ্ধতা, যি পৰ্যায়ত আগন্তুক দিনত আমি সকলোৱে বিশেষকৈ নিৰ্বাচিত প্ৰতিনিধিসকলে মিলি অসমৰ ৰাইজৰ বৃহত্তৰ স্বাৰ্থত পূৰণ কৰিব লাগিব। এই কথাখিনি আজি দিনটোতে আমি সকলোৱে এই পবিত্ৰ সদনত উপস্থিত থাকি সংকল্পবদ্ধ হ'ব লাগিব। এই বিধানসভা বিশেষকৈ এই মজিয়াত প্ৰৱেশ কৰাৰ লগে লগে মোৰ মনত পৰিছে, মই যেতিয়া মুখ্যমন্ত্ৰী আছিলোঁ তেতিয়া পৰীক্ষামূলকভাৱে এদিনৰ বাবে ইয়াত আমাৰ সেই সময়ৰ অধ্যক্ষ হিতেন্দ্ৰনাথ গোস্বামী ডাঙৰীয়াৰ নিৰ্দেশ মৰ্মে আমি ইয়ালৈ সকলো বিধায়ক আহিছিলোঁ আৰু মোক বক্তব্য ৰাখিবলৈ অধ্যক্ষ ডাঙৰীয়াই নিৰ্দেশ দিছিল। গতিকে সেই মুহূৰ্তটো মই পাহৰি যোৱা নাই, এতিয়াও স্মৰণীয় হৈ আছে। আৰু সেই সময়ত আমি যেতিয়া গোটেই ইয়াৰ আচবাববিলাক চাইছিলোঁ, ব্যৱস্থাপনা চাইছিলোঁ, তেতিয়া বহুখিনি ইয়াত যে সংশোধন কৰিব লগা আছে এই কথাষাৰ আমি সকলোৱে বাৰুকৈ উপলব্ধি কৰিছিলোঁ। আৰু সেই গভীৰ উপলব্ধিৰে আজি বিশেষকৈ অসম চৰকাৰৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্ব চলা এই চৰকাৰখনৰ সহযোগত আৰু বিধানসভাৰ অধ্যক্ষ আমাৰ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া আৰু উপাধ্যক্ষ নোমল মমিন ডাঙৰীয়াৰ তৎপৰতাত, আপোনালোক সকলোৰে সহযোগিতাত এই ভৱনটো সম্পূৰ্ণ হ'ল। গতিকে সেইবাবে তেখেতসকল নিশ্চিতভাৱে কৃতজ্ঞতাৰ পাত্ৰ, আপোনালোকে হাত চাপৰি মাৰি তেখেতসকলক অভিনন্দন জনোৱা আছে। মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া, মই আপোনালোকক বিশেষভাৱে ধন্যবাদ জনাইছোঁ, কাৰণ এতিয়া একবিংশ শতিকা, প্ৰতিযোগিতাৰ পৃথিৱীত বিজ্ঞানৰ প্ৰযুক্তিয়ে যেনেধৰণে মানৱ সমাজৰ মাজত চিন্তাৰ লগতে দৈনিক উপাৰ্জনৰ পৰা আৰম্ভ কৰি প্ৰতিটো পদক্ষেপত শক্তিশালী ইতিবাচক প্ৰভাৱ বিস্তাৰ কৰিছে, গতিকে এই সময়ত অসমখনক আধুনিকভাৱে সজাই তুলিবৰ বাবে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ প্ৰত্যেকগৰাকী ব্যক্তিৰ সবলীকৰণ কৰাৰ বাবে এই বিধানসভাই আগৰণুৱা ভূমিকা পালন কৰিব লাগিব। এই বিধানসভাৰ পৰাই তেনেধৰণৰ ঐতিহাসিক সিদ্ধান্ত আৰু তেনেধৰণৰ ঐতিহাসিক মুহূৰ্ত সৃষ্টি কৰিব লাগিব, যি মুহূৰ্তবিলাকেই, যি সিদ্ধান্তবিলাক, যি প্ৰস্তাৱেই উঠি অহাৰ প্ৰজন্মক বিশেষভাৱে উৎসাহিত আৰু দিক নিৰ্ণায়ক ভূমিকা পালন কৰিব পাৰে। গতিকে সেইবাবে মোৰ আহ্বান থাকিল, কাৰণ এই বিধানসভাৰ মজিয়াত বহু আমাৰ নমস্য ৰাজনীতিকে অসমৰ বৃহত্তৰ স্বাৰ্থত সেৱা আগবঢ়াই গৈছে। বিশ্বজিৎ দৈমাৰীয়ে ইতিমধ্যে তেখেতসকলৰ নাম উল্লেখ কৰিছে, মই উল্লেখ কৰিব বিচৰা নাই। মই কেৱল হৃদয়ৰ পৰা প্ৰতিগৰাকীলৈ গভীৰ যিসকল
এই পৃথিবীত নাই শ্রদ্ধাঞ্জলি জ্ঞাপন করছো, আর যখন এই পৃথিবীত আছে তখন শ্রদ্ধা নিবেদন করছো। এই মুহূর্তে মানে বেশি দীঘলীয় বক্তব্য দিব বিচরা নাই, কেবল এটা কথা মানে বিনা দ্বিধায় আজি ব্যক্ত করব বিচারিছো যে মই তিনিবার কই বিধানসভার মজিয়ালে রাইজর সহযোগত নির্বাচিত হয়েছিল, এবার মরাণর পৰা আর দুবার মাজুলির পৰা, আর সেই দুই সমাজক তো কৃতজ্ঞতা জানাবই লাগবে আজি দিনটো নয়, কারণ তেখেতসকলের কঠোর পরিশ্রম সহযোগিতার বাবে মই এটি সাংবিধানিক পরিচয় লাভ করবলে সক্ষম হয়েছিল জনপ্রতিনিধি। গতিকে আর এতিয়াও মই রাজ্যসভাত যদি পদাপন করার সুযোগ লাভ করছো ইয়ার অন্তরালত প্রতিগী পরম শ্রদ্ধার বিধায়কর অবদান আছে, গতি মই আপনাদের সকলকে কৃতজ্ঞতা জ্ঞাপন করছো। বহুদিন লগ পোৱা নাই, মই মুখ্যমন্ত্রী ডাঙরিয়ার আলাপ আলোচনা করে থাকো, গতি এদিন লগ পাব লাগিব সন্মানীয় বিধায়ক সকলের, নয় কোনোবাই মন্ত্রী দায়িত্ব পালন করেছে, কোনোবাই অধ্যক্ষ দায়িত্ব পালন করেছে, গুরু দায়িত্ব পালন করেছে, সকলে মিলি সমূহীয়াভাবে অসমখনক ভারতবর্ষের পাঁচখন রাজ্যের ভিতর অন্যতম শ্রেষ্ঠ রাজ্য হিসেবে গড়ি তোলার যেটু সপোন রচনা করেছে মুখ্যমন্ত্রী ডাঙরিয়ায়, সেই সপোন দ্বিথকত পরিণত করার বাবে আমি সকলে কষ্ট করব, কঠোর পরিশ্রম করব। মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় কিছুদিনের আগে তেখেতে অমৃতকালত ভারতবর্ষের প্রত্যেকগী নাগরিকর দায়িত্ব কর্তব্যর সন্দর্ভত যিখিনি তেখেতে বিশেষভাবে চেতনা প্রদান করেছে, দায়বদ্ধতা ক্ষেত্র নাগরিক সকলক বিশেষভাবে তেখেতসকলের যিখিনি দায়িত্ব কর্তব্য পালন করার আহ্বান জানাইছে, যাতে আমি এইখন রাষ্ট্রক আত্মনির্ভর আটাইতক শক্তিশালী পৃথিবীর বুকুত রাষ্ট্র হিসেবে গড়ি তুলব পারো। অমৃতকাল ইতিমধ্যে আরম্ভ হয়েছে, 2047 সনত যেতিয়া ভারতবর্ষে স্বাধীনতা লাভ করা 100 বছর সম্পূর্ণ করব, সেই মুহূর্তে ভারতবর্ষের স্থান নিশ্চিতভাবে শীর্ষত থাকিব লাগিব, আর খুব কম বছরের ভিতরতে ভারতবর্ষের বর্তমান পঞ্চম বৃহৎ অর্থনীতি হিসেবে প্রতিষ্ঠা লাভ করার পাছত যে যাত্রা আরম্ভ হয়েছে, কিছু বছর পাছতেই তিনিখন শ্রেষ্ঠ রাষ্ট্রের ভিতর অন্যতম ভারতবর্ষ হব বলে তেখেতে ঘোষণা করেছে। গতি এই ঘোষণাবিলাক আমি সকলে হৃদয়ঙ্গম করব লাগিব, এই ঘোষণার অন্তরালত আছে তেখেতর ভারতবর্ষের জনগণের প্রতি থাকা অগাধ বিশ্বাস আস্থা, আর তেখেতে যা 9 বছরের কার্যকালত এই ভারতবর্ষের প্রতিটি অঞ্চলের প্রতিটি জাতি জনগোষ্ঠী ভাষা ভাষী ধর্ম লোকের আস্থা আর বিশ্বাস বুটলি সকলে সহযোগিতা 10ম স্থানের পঞ্চম স্থানলৈকে পদোন্নতি করার ক্ষেত্রে যে উল্লেখযোগ্য সফলতা ভারতবর্ষের জনগণক প্রদান করলে, তারবাবে আজি ভারতবর্ষের প্রত্যেকগী নাগরিক তেখেতর নেতৃত্ব লই গৌরবান্বিত উৎসাহিত, আর সকলে আত্মবিশ্বাস জাগি উঠিছে যে এইখান রাষ্ট্রই নিশ্চিতভাবে তেখেতর নেতৃত্বত আরো কিছু বছর পাছতে পৃথিবীর শ্রেষ্ঠ তিনিখন রাষ্ট্র আছে, আমেরিকা, চাইনা, বর্তমান জার্মানি আর জাপান, এই কেখন আমার উপর আছে, গতি আমি কিছু বছর পাছতেই জাপান আর জার্মানিক পিছপরাই আমি নিশ্চিতভাবে সেই শীর্ষত থাকা দুখন উন্নত রাষ্ট্রের লগত প্রতিযোগিতা অবতীর্ণ হয়ে মর্যাদা সহকারে ভারতবর্ষের অর্থনীতিক শ্রেষ্ঠ তিনখন রাষ্ট্রের ভিতর অন্যতম হিসাবে আমি গড়ি তুলব সক্ষম হম। ইতিমধ্যে সমীক্ষাবিলাক প্রকাশ পাইছে, অন্তরাষ্ট্রীয় রাষ্ট্রীয় বিত্তীয় অনুষ্ঠানবিলাকর পর্যালোচনাত সমীক্ষাত এই কথাবিলাক ইতিমধ্যে সংকেত হিসাবে কাকতত প্রকাশ পাইছে, গতি মই ভাবো আমি জনপ্রতিনিধি হিসাবে এই কথাখিনি আমাক বহুত উদ্বুদ্ধ করেছে। অসমখন কিমান সম্পদশালী এখন রাজ্য, বরাক ব্রহ্মপুত্র পাহাড় ভৈয়াম, ইয়ার জল সম্পদ, বন সম্পদ, মানব সম্পদ, সাংস্কৃতিক, আধ্যাত্মিক,
জৈব বৈচিত্ৰৰ শক্তিৰ এইখন আৰু মহান ঋষিমণিবিলাকৰ ইয়াত যিটো ঐতিহ্য আছে মহান মনীষীসকলৰ মহাপুৰুষসকলৰ, গতিকে সেইবাবেই এইখন সমাজ নিশ্চিতভাৱে আগন্তুক দিনত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আশা কৰাৰ দৰে ভাৰতবৰ্ষক পৃথিৱীৰ অন্যতম শক্তিশালী ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত উল্লেখযোগ্য অৱদান আগবঢ়াব পাৰিব। গতিকে মই আজি এই শুভখনত বেছি দীঘলীয়া কৰিব বিচৰা নাই। মই পুনৰবাৰ আশা কৰিম যে এই সুন্দৰ বিধানসভাৰ মজিয়াখনক আপোনালোকে সদায় সততা নিষ্ঠাৰে কঠোৰ পৰিশ্ৰমৰ যোগেদি আন্তৰিকতাৰে ভাতৃত্ববোধৰ যোগেদি ইয়াক মহান কৰি তুলিব। ভাৰতবৰ্ষৰ ভোগত আটাইতকৈ সুন্দৰ কেৱল ঘৰটো সুন্দৰ হ'লে নহ'ব, আমাৰ কৰ্মৰাজিয়ে মানুহৰ মন, মানুহৰ ব্যক্তিত্ব, মানুহৰ চিন্তা, মানুহৰ কাম সুন্দৰ কৰি তুলিব লাগিব। আৰু সেইখিনি নিশ্চিতভাৱে আপোনালোকৰ সকলোৰে যোগ্যতা আছে, দৃঢ়তা আছে, সততা আছে, নিষ্ঠা আছে, দক্ষতা আছে, একাগ্ৰতা আছে। গতিকে মই ভাবোঁ যে সেই শক্তিৰে আমি আমাৰ ৰাজ্যখনক আগুৱাই নিব লাগিব। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দিনে নিশাই কঠোৰ পৰিশ্ৰম কৰিছে, আপোনালোকেও দেখিছে। এতিয়া মই আশা কৰিম আপোনালোক সকলোৱে মিলি তেনেধৰণে কঠোৰ পৰিশ্ৰমৰ যোগেদি আমাৰ ৰাজ্যখনৰ উন্নয়নৰ ধাৰা তীব্ৰ গতিত আগুৱাই নিব লাগিব। স্পীড এণ্ড স্কেল, স্পীড এণ্ড স্কেল, এই দুটা শব্দক মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমাৰ কৰ্মপথাৰত আমাৰ আঁচনি নীতি পদক্ষেপত মূল্যাংকন কৰাৰ বাবে যিটো আহ্বান জনাইছে, মই ভাবোঁ এই দুইটা শব্দক তেনেধৰণে কৰ্মপথাৰত আমি গভীৰভাৱে মূল্যাংকন কৰি আমাৰ ৰাজ্যখনক ভাৰতবৰ্ষৰ পঞ্চম পাঁচখনৰ ভিতৰত অন্যতম শ্ৰেষ্ঠ ৰাজ্য হিচাপে গঢ়ি তুলিব পাৰিম। সেইখিনি কথাকে আশা ৰাখি মে আজ হমাৰি পৰম আদৰণীয় জিহ্নে আপনি কাৰ্যকাল মে লোকসভা কি গৰিমা বঢ়াই হে অৰ মে তো দিল সে মানতা হুঁ ওম বিৰলাজী এক মহান ইনচান হে অৰ মুঝে বতায়া গয়া হে এক বাৰ নহীঁ আব তক দো বাৰ আসাম বিধানসভা কি মাননীয় অধ্যক্ষ বিশ্বজিৎ দৈমাৰী কি যো আমন্ত্ৰণ পৰম আদৰণীয় বিৰলা নে স্বীকাৰ কি হে অৰ হামে মাৰ্গদৰ্শন দেনে কে লিয়ে হামাৰে বিশ উপস্থিত হুই হে। আপনে আজ জৈসে ইয়ে নই যো বিধানসভা কি ঘর বনে ইসকো আপনে লোকার্পণ কি হে আপকে পবিত্র হাতো সে, তো মেরা মানা হে নিশ্চিত রূপ সে আগলি দিনো মে ইসকে গরিমা বড়েগি সবকে সহযোগ সে। আর মাননীয় প্রধানমন্ত্রী জি কা যো মন্ত্র হমে মিলি হে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস সবকা প্রয়াস, নিশ্চিত রূপ সে উসি মন্ত্র কে দ্বারা হামারে হর বিধায়ক জাগ উঠেঙ্গে, মেহনত করেঙ্গে আর ইস বিধানসভা কি গরিমা বড়ায়েঙ্গে আর হামারে আসাম প্রদেশ মে বচে হুয়ে হর বর্গো কো নিষ্ঠাপূর্বক আপ সেবা করেঙ্গে। ধন্যবাদ, জয় হিন্দ। ধন্যবাদ মহাশয়। এতিয়া মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক তেখেতৰ ভাষণ প্ৰদান কৰিবলৈ বিনম্ৰ অনুৰোধ জনাইছো। লোকসভাৰ সন্মানীয় অধ্যক্ষ শ্ৰী ওম বিৰলা ডাঙৰীয়া, অসম বিধানসভাৰ সন্মানীয় অধ্যক্ষ শ্ৰী বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া, ভাৰত চৰকাৰৰ সন্মানীয় মন্ত্ৰী, অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, ভাৰত চৰকাৰৰ ৰাজ্যিক মন্ত্ৰী শ্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া, আজিৰ সভাত উপস্থিত বিৰোধী দলৰ দলপতি শ্ৰী দেৱব্ৰত শইকীয়া ডাঙৰীয়া, অসম চৰকাৰৰ
সংসদীয় পরিক্রমা বিভাগের মন্ত্রী পীযুষ হাজরিকা ডাঙরিয়া, অসম বিধানসভার উপাধ্যক্ষ ডক্টর নোমল মমিন ডাঙরিয়া, আমার মাজত আজি আসন শুৱনি করা অসম বিধানসভার প্রাক্তন অধ্যক্ষ পৃথিবী মাজি ডাঙরিয়া, টঙ্ক বাহাদুর রায় ডাঙরিয়া, রঞ্জিত দাস ডাঙরিয়া, সন্মানীয় মন্ত্রী সকল, সন্মানীয় বিধায়ক সকল, সাংসদ সকল, প্রাক্তন বিধায়ক সকল আর সুধীবৃন্দ, অসম বিধানসভার নবনির্মিত ভবনের শুভ উদ্বোধনী অনুষ্ঠানত অংশগ্রহণ করবলৈ পোৱাটো আমার সকলোৰে বাবে এটা সৌভাগ্যৰ বাতৰি, গৌৰৱৰ দিন। আজিৰ এই বিশেষ দিনটোত আমাৰ মাজত উপস্থিত আছে লোকসভাৰ সন্মানীয় অধ্যক্ষ শ্ৰী ওম বিৰলা ডাঙৰীয়া। তেখেতৰ কৰ কমলৰে খন্তেক সময় আগতে আমি অসম বিধানসভাৰ নবনির্মিত ভবনৰ শুভ উদ্বোধনী অনুষ্ঠান প্রত্যক্ষ করার সৌভাগ্য লাভ করেছিল। ভারতীয় সংসদীয় গণতন্ত্রের এক উজ্জ্বল নক্ষত্র হৈছে লোকসভার অধ্যক্ষ শ্রী ওম বিৰলা ডাঙরিয়া। তেনে এক মহৎ ব্যক্তির উপস্থিতিয়ে আজি আমাক ধন্য করেছে। লোকসভার সমস্ত ব্যবস্থাবলীত আর কার্য পরিচালনাত তেখেতর নিরপেক্ষ আর নতুনক নির্বাচিত সংসদ সকলক বক্তব্য রাখিবলৈ দিয়া সুবিধা, মহিলা সংসদ সকলক আগবঢ়াই দিয়ার বাবে তেখেতর যি নিরন্তর প্রচেষ্টা, সিয়ে তেখেতর ব্যতিক্রমী প্রতিভাক অত্যন্ত উজ্জ্বল করে তুলিছে। তেনে এক মহৎ ব্যক্তির উপস্থিতিত আজি আমি ধন্য হৈছো। আৰু অসমবাসী ৰাইজৰ হৈ মই শ্ৰী ওম বিৰলা ডাঙৰীয়াক আকৌ এবাৰ আমাৰ মাজলৈ স্বাগতম জনাইছো। আজিৰ এই অনুষ্ঠানত উপস্থিত মহামান্য ব্যক্তিসকলক সম্বোধন কৰাৰ সময়তে মই মনত পেলাব খুজিছো ভাৰতৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এষাৰ স্মৰণীয় বক্তব্য। মোদী ডাঙরিয়ায় কৈছিল, আমাৰ পবিত্ৰ আৰু অংশীদাৰী মূল্যবোধৰ অন্যতম প্ৰতিভু হৈছে গণতন্ত্ৰ। ইতিহাসৰ পৃষ্ঠাতো এই কথা স্পষ্টকৈ প্ৰতিফলিত হৈছে যে গণতন্ত্ৰ হৈছে সমতা আৰু মৰ্যাদাক সমৰ্থন যোগোৱা প্ৰাণ। গণতন্ত্ৰ হৈছে সেই ধাৰণা যি বিতৰ্ক আৰু আলোচনাক স্বাগতম জনায়। মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় কোৱাৰ দৰে গণতন্ত্র আমার রক্তত প্রবাহিত আর উশাহত নিহিত হৈ আছে। প্রাচীন কালৰে পৰা এই দেশ হৈছে গণতন্ত্রের পীঠস্থান। আমি ভারতবর্ষক গণতন্ত্রের জননী হিসাবে মান্যতা দিওঁ আৰু আজি G20 সামিটৰ এই গৌরব উজ্জ্বল বর্ষটোত সমগ্র বিশ্বই ভারতবর্ষক গণতন্ত্রের জননী হিসাবে স্বীকৃতি দিয়াই নহয় গণতন্ত্রের প্রতি ভারতের উজ্জ্বল পরম্পরাক আকৌ এবার সন্মান প্রদর্শন করেছে। অলপতে ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার আমেরিকা ভ্রমণের সময়ত আমেরিকা যুক্তরাষ্ট্রের সাংসদে প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া আৰু ভাৰতৰ জনগণক দেখুৱা সন্মানে পুনৰ এবাৰ গণতন্ত্ৰৰ পীঠস্থান এই পবিত্ৰ ভাৰতভূমিক মহিমামণ্ডিত কৰিছে। পৃথিৱীৰ প্ৰাচীনতম আৰু বৃহত্তম গণতান্ত্ৰিক দেশ ভাৰতবৰ্ষৰ সংসদকেই গণতন্ত্ৰৰ সৰ্বোচ্চ মন্দিৰ ৰূপে আখ্যা দিয়া হয়। সেইবাবে অসম বিধানসভা হৈছে অসমৰ ৰাইজৰ আটাইতকৈ সৰ্বোচ্চ মঞ্চ। ভাৰতবৰ্ষৰ বিধানসভাসমূহৰ ভিতৰত অসম বিধানসভা হৈছে
এখন অন্যতম পুরনি বিধানসভা, প্রাচীনতার ফালৰ পৰা এই বিধানসভা দেশৰ ভিতৰতে আটাইতকৈ প্রাচীনতম বিধানসভা সমূহৰ অন্যতম। পবিত্র অসম বিধানসভাই রাজ্যখনৰ সামাজিক, সাংস্কৃতিক আৰু শৈক্ষিক পৰিকাঠামো আৰু অর্থনৈতিক ভেটি শক্তিশালী কৰাৰ ক্ষেত্ৰত জন্ম লগ্নৰে পৰা অগ্ৰণী ভূমিকা পালন কৰি আহিছে। তাৰ সমান্তৰালভাৱে অসমৰ বিকাশৰ ধাৰা আৰু উন্নয়নৰ প্ৰক্ৰিয়াটোক সকলো স্তৰৰ জনগণকে সামৰি লৈ আগবঢ়াই দিয়াৰ ক্ষেত্ৰত গণতন্ত্ৰৰ সৰ্বোচ্চ মন্দিৰ অসম বিধানসভাই এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে। সময়ৰ প্ৰয়োজনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি আৰু পৰিৱৰ্তিত সময়ৰ লগত খাপ খুৱাই ভাৰত চৰকাৰে অলপতে চেণ্ট্ৰেল ভিষ্টা প্ৰকল্পৰ আৰম্ভণি কৰিছিল। আমাৰ গণতন্ত্ৰৰ সৰ্বোচ্চ মন্দিৰ সংসদৰ শুভ উদ্বোধন ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কৰ কমলেৰে সম্বোধন হৈছিল। আমি সেই ধাৰণাকে অনুসৰণ কৰি আমাৰ যি এক প্ৰকাৰ ক'ব গ'লে সমল আৰু সম্বল, এই দুয়োটাকে আলম কৰি আমাৰ বিধানসভাখনকো আমি অত্যন্ত সুন্দৰভাৱে নিৰ্মাণ কৰি তোলাৰ বাবে প্ৰচেষ্টা গ্ৰহণ কৰিছিলোঁ। আজি আমি অসম বিধানসভাৰ যিটো নতুন ভৱন ইয়াত সমবেত হৈছোঁ, সেই ভৱনটোৱে আজিৰ ৰূপ পোৱাটো যথেষ্ট কঠিনতাৰ মাজেৰে আগবাঢ়িছিল। আজিৰ যুগৰ লগত খাপ খোৱাকৈ এই নিৰ্মাণৰ প্ৰয়োজনীয়তা 2009 চনতে উপলব্ধ কৰা হৈছিল। পোনপ্ৰথমে এই বিধানসভা নিৰ্মাণৰ বাবে 228 কোটি টকাৰ অনুমোদন জনোৱা হৈছিল। সেই সময়ত গ্ৰহণ কৰা পৰিকল্পনা অনুযায়ী অসম বিধানসভাৰ নতুন ভৱনৰ পৰিসৰত অধিৱেশন কক্ষ, বিধানসভাৰ সচিবালয় আৰু প্ৰেক্ষাগৃহ, কেন্দ্ৰীয় সভাকক্ষ, পুথিভঁৰাল আদি নিৰ্মাণৰ জৰিয়তে ইয়াক 2014 চনত সম্পন্ন কৰি তুলিবলৈ ব্যৱস্থা গ্ৰহণ কৰা হৈছিল। কিন্তু যি কাৰণতে নহওক কিয়, সেই কাম, নিৰ্মাণ কাম সময়মতে সম্পূৰ্ণ হৈ উঠা নাছিল। এটা সময় আহিছিল যে নিৰ্মাণ কাৰ্য প্ৰায় স্তব্ধ হৈ পৰিছিল। কাৰিকৰী অসুবিধা আৰু বিভিন্ন সমস্যাৰ বাবে এটা সময়ত মাত্ৰ বিধানসভাৰ অধিৱেশন কক্ষটোহে অধিৱেশন পৰিচালনা কৰাৰ বাবে সিদ্ধান্ত লোৱা হৈছিল। 2021 চনৰ ফেব্ৰুৱাৰী মাহত এই ধৰণেই আমি মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কোৱাৰ দৰে এদিনৰ বাবে ইয়াত আমি সমবেত হৈছিলোঁ। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিচাপে মই দায়িত্ব গ্ৰহণ কৰাৰ পিছত অসম বিধানসভাৰ সন্মানীয় অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ সৈতে এই বিধানসভা ভৱন পৰিদৰ্শন কৰাৰ সুবিধা পাইছিলোঁ। সেই সময়তে দেশতো নতুন সংসদ নিৰ্মাণৰ আৰু এক পৰিকল্পনা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আৰম্ভ কৰিছিল। ভাৰতৰ অত্যাধুনিক সংসদ ভৱনৰ লগত অকণমান হ'লেও খাপ খুৱাব পৰাকৈ 2021 চনৰ পিছত এই ভৱনক যথেষ্ট সাল সলনি কৰি আমি অত্যাধুনিক সুবিধাৰে সুসজ্জিত কৰাৰ বাবে প্ৰচেষ্টা কৰাইছিলোঁ। বিধানসভাৰ অধ্যক্ষ মহোদয়ৰ আগ্ৰহত এই বিধানসভাৰ বাবে আমি খৰচ কৰিব পৰা পুঁজি 350 কোটি টকালৈ বৃদ্ধি কৰিছিলোঁ আৰু তাৰে আধাৰত আমি খুব কম সময়ৰ ভিতৰতে এই বিধানসভাৰ ভৱনক সম্পূৰ্ণ কৰাৰ সংকল্প লৈছিলোঁ। আজি এই বিধানসভা ভৱনত ই বিধান ব্যৱস্থা, অত্যাধুনিক দৃশ্যশ্ৰাৱ্য আৰু সম্প্ৰচাৰৰ প্ৰযুক্তিৰে সজ্জিত। এই বিধানসভাৰ
চৌহদতে অধ্যক্ষ উপাধ্যক্ষ মুখ্যমন্ত্রীর কার্যালয় মন্ত্রীসকলের কার্যালয় শাসক দল বিরোধী দল অন্যান্য দলের বাবে সভাকক্ষ অত্যাধুনিক সেন্ট্রেল হল বিধানসভার সকল কমিটির বাবে সময় উপযোগী সভাকক্ষ আধুনিক দৃশ্যশ্রাব্য ব্যবস্থা আর ভিডিও কনফারেন্স আর বিধানসভার সচিবালয়ের বাবে ষোল মহলাযুক্ত এক বিশাল ভবন যিকশিত আর আত্মবিশ্বাসী পরিচয় আকৌ এবার দাঙি ধরেছে। বিধানসভার সদস্য বিষয়া প্রেস আর জনসাধারণের বাবে বিস্তৃত গ্যালারির ব্যবস্থা আছে। ভবনটির একাধিক লোকের অবাধ আর নিরবিচ্ছিন্ন গতিবিধির ব্যবস্থা করা হয়েছে। বিধায়ক মন্ত্রী আর সরকারের জ্যেষ্ঠ কর্মীসকলের বাবে প্রশস্ত কার্যালয় আর লাউঞ্জর ব্যবস্থা করা হয়েছে। বিধানসভার এই ভবনের কাষত থাকা মুক্তি খেলপথার আমি জনসংযোগ বিভাগের বা বিধানসভার আনটো মূরলৈ সমান স্থানত আর তাতকৈ অলপ বেশি স্থান দি আমি এই মুক্তি পথার সুপার মার্কেটের ফালে লৈ যাব খুঁজি যাতে তাত খেলাধুলা করিব পারি আর এই মুক্তি পথারখনক সম্পূর্ণ এখন উদ্যানলৈ আমি রূপান্তর করার বাবেও সিদ্ধান্ত করছো যাতে এই সচিবালয়ের পৰা আমি রাজপথত ভরি নিদিয়াকৈয়ে আমি সচিবালয়ত গৈ উপস্থিত হব পাৰো। রাজধানী গুৱাহাটীৰ মাজমজিয়াত অবস্থিত এই নতুন বিধানসভার প্রকল্পর আর্হিটো এক কীর্তিচিহ্নর দরে ই ধ্রুপদী আর থলুয়া স্থাপত্যর পরম্পরা আর আধুনিকতার সংগমক প্রতিফলিত করেছে। ইয়ার চূড়াত নির্মিত আকৃতিটে মন্দিরের স্থাপত্যর নিদর্শন বহন করে। ভবনটির শোভা বড়াবরক উজ্জ্বল কাছেরে উচ্চ শিখরযুক্ত সাদত স্থানীয় স্থাপত্যক উপস্থাপন করা হয়েছে। ভবনের স্থান সমূহত পরম্পরাগত কাঠর ব্রেসিং চহকী পরম্পরাগত হাতে বোয়া কাপুরের নকশা বৃন্দাবনী বস্ত্র অনুকরণ আর কাহর এসিং আর রাজ্যের লোকশিল্পর উপাদানের ভবনটির ভিতর চরার সৌন্দর্য বর্ধন করা হয়েছে। বিধানসভার কক্ষ সমূহ চহকী আর বৈচিত্র্যময় শিল্প পরম্পরার সজাই তোলা হয়েছে। প্রতিটি জাতি জনগোষ্ঠীর সভ্যতা কলাকৃষ্টির প্রতিফলন এই বিধানসভাত প্রতিবিম্বিত করা হয়েছে। বিধানসভা ভবনের আর্হি আর জনসাধারণের বৈচিত্র্যময় চহকী সংস্কৃতির পরম্পরার উপস্থাপিত আর ভারতের মহান গণতন্ত্রের মূল্যবোধের প্রতীকস্বরূপ মাসী রাইজক আজির এই দিনট শির নত করে বিধানসভার নতুন ভবনের বাবে উষ্ণ অভিনন্দন জানাইছো। গণতন্ত্রের এই পবিত্র মন্দিরের স্থায়ী ভবনের শুভ উদ্বোধন লোকসভার মাননীয় অধ্যক্ষ শ্রী ওম বিড়লা ডাঙরিয়ার করকমলে করা হয়েছে। এই ঐতিহাসিক ক্ষণটো গণতান্ত্রিক ইতিহাসের এক মাইলর খুঁটা। লোকসভার অধ্যক্ষ হিসাবে শ্রী ওম বিড়লাই নিজের চমু কার্যকালের ভিতরতে ভারতীয় গণতান্ত্রিক পরম্পরাত উজ্বলি উঠিবলৈ সক্ষম হয়েছে। তেখেতে 2003, 2008 আর 2013 চনত রাজস্থানের দক্ষিণ কোটা সমষ্টির পৰা রাজস্থান বিধানসভালৈ একেটাকৈ তিনিটা কার্যকালের বাবে নির্বাচিত হয়েছে। দুটা কার্যকালের বাবে রাজস্থানের কোটা সমষ্টির পৰা তেখেত লোকসভালৈ নির্বাচিত হয়েছে। লোকসভার অধ্যক্ষ হিসাবে তেও গ্রহণ করা কেতবোৰ উল্লেখনীয় পদক্ষেপে সংসদীয় গণতান্ত্রিক ব্যবস্থাটুক উজ্জীবিত করার উপরও ইয়ার সৌষ্ঠব বৃদ্ধিত অরিহণা যোগাইছে। অধ্যক্ষ হিসাবে এই সময়সার ভিতরতে জনমুখী আইন প্রণয়ন করার দিকত তেখেতে নতুন ইতিহাস সূচনা করেছে। গণতান্ত্রিক ব্যবস্থাত সংসদীয় কমিটি সমূহের গুরুত্বপূর্ণ ভূমিকার কথা
অনুধাবন করিয়ে কমিটি সমূহ শক্তিশালীকরণের দিকত লওয়া তেখেতর ভূমিকা আজি যথেষ্ট সমাদৃত হয়েছে। সংসদক গণতন্ত্রের চালিকা শক্তি হিসাবে প্রতিপন্ন করবলৈ তেখেতে গ্রহণ করা ভূমিকাক প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় ভূয়সী প্রশংসা করেছে। আর সংসদত যার মূর যেতিয়াই সৌভাগ্য হয় শাসক আর বিরোধী দুইটা দলের সদস্য সকলে শ্রী ওম বিড়লা ডাঙরিয়ার প্রতি আগবহা প্রশংসায় আমারও হির গৌরবেরে উজ্জ্বল করে তোলে। সংসদের অধিবেশনত বিভিন্ন বিষয় উপস্থাপনের বাবে তেখেতে নতুন সদস্য আর মহিলা সদস্য সকলক প্রদান করা অনুমতিয়ে আমার সকলোরে দৃষ্টি আকর্ষণ করেছে। ওম বিড়লা ডাঙরিয়াক মই এক বিশেষ এটা ব্যবস্থার বাবে ধন্যবাদ জানাম যে তেখেতর বাবে অসমৰ পৰা এইবার প্রতিনিধিত্ব করা প্রতিগৰাকী নতুন সংসদে অসমৰ জনজীৱনৰ মনৰ কথা লোকসভাত উপস্থাপন কৰিবলৈ সক্ষম হৈছে। মই আমাৰ অসমৰ প্ৰতিগৰাকী সাংসদৰ হৈ অধ্যক্ষ ওম বিড়লা ডাঙৰীয়াক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। বিগত সময়ছোৱাত অসম বিধানসভাৰ ওপৰত আমি যথেষ্ট আলোচনা কৰিছো। অসম বিধানসভাৰ এক চহকী ইতিহাস আছে। 1935 চনৰ 2 আগষ্টত ব্রিটিশ সংসদে গভর্নমেন্ট অব ইন্ডিয়া এক্ট 1935 গ্রহণ করে। 1937 চনত ইয়াক কার্যকরী করা হয়। সেই অনুসরি অসমত বিধানসভা আর বিধান পরিষদ গঠন করে দ্বিসদনীয় বিধানমণ্ডলের ব্যবস্থা আরম্ভ করা হয়েছিল। 1937 চনৰ 1 এপ্রিলত অসমৰ প্ৰথমখন নিৰ্বাচিত চৰকাৰে শপত গ্ৰহণ কৰে আৰু সেই বছৰৰে 7 এপ্ৰিলৰ দিনটোত অসম বিধানসভাৰ প্ৰথমখন অধিবেশন তিনিদিনীয়াকৈ তেতিয়াৰ ৰাজধানী শ্বিলঙত অনুষ্ঠিত হয়। 1947 চনৰ 15 আগষ্টত ভাৰত স্বাধীন হোৱাৰ লগে লগে অসমত দ্বিসদনযুক্ত ব্যৱস্থাৰ অন্ত পেলাই একক সদনযুক্ত ব্যবস্থা গ্রহণ করা হয় আর বর্তমানলৈ এই ব্যবস্থা অব্যাহত আছে। বিগত সময়ছোৱাত কেইবাজনো মহান ব্যক্তিয়ে বিধানসভাৰ মজিয়া সুশোভিত কৰিছে। এই প্রাজ্ঞ ব্যক্তিসকলৰ মাজত অসমৰ প্ৰথম প্ৰধানমন্ত্ৰী ভাৰতৰত্ন লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ আছিল এক সুকীয়া স্থান। ভাৰতৰত্ন গোপীনাথ বৰদলৈৰ স্মৃতি বিজড়িত অসম বিধানসভাৰ ইতিহাস বহু উল্লেখযোগ্য ঘটনাৰ সাক্ষী হৈ আছে। এই বিধানসভাৰ মজিয়াৰ পৰাই আমাৰ বিধানসভাৰ সদস্যসকলে খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষিত কৰা লাইন প্ৰথা বিলুপ্তিৰ বিৰুদ্ধে অথবা কেবিনেট মিছনৰ গ্ৰুপিং প্ৰস্তাৱৰ ভিত্তিত অসমক পূব পাকিস্তানৰ যাতে অন্তৰ্ভুক্ত নহয় তার বাবে বিরামহীন যুঁজ দিছিল। গণতন্ত্রের এই পবিত্র মন্দিরের প্রায় তেখেত সকলে অসমৰ খিলঞ্জীয়া ভূমিপুত্র সকলের অধিকারের বাবে নিরবিচ্ছিন্নভাবে কাম করে গৈছিল। অসমৰ বিধানসভার মজিয়াত অসমত বিশ্ববিদ্যালয় স্থাপনের প্রথম সরকারি প্রয়াস আরম্ভ হয়েছিল। অসম বিধানসভাত ভারতরত্ন গোপীনাথ বরদলৈয়ে উপস্থাপন করা প্রস্তাবর ভিত্তিত গুৱাহাটী উচ্চ ন্যায়ালয় স্থাপনের সিদ্ধান্ত হয়েছিল। বিধানসভাত শাসক বিরোধীর পূর্ণ সমর্থনত অসমত তেল শোধনাগার স্থাপনের প্রস্তাব গৃহীত হয়েছিল। ক্ষমতার বিকেন্দ্রীকরণে গাঁও পঞ্চায়েত সমূহক অধিক শক্তিশালী করা, গো সুরক্ষা নিশ্চিত করা, অসমৰ ভূমি ৰাজহ ব্যবস্থাৰ পৰা জমিদারী প্রথা বিলুপ্ত করা, রাজ্যত বিভিন্ন উচ্চ শিক্ষার প্রতিষ্ঠান গড়ি তোলা, শিক্ষানুষ্ঠানত রেগিংর দরে ভয়ানক ব্যাধি বন্ধ করা, সুপ্রশাসনের বাবে লোকসেবা অধিকার আইন প্রণয়ন করা, ব্যবসায় বাণিজ্য আর উদ্যোগীকরণের অনুকূল পরিবেশ নির্মাণের বাবে তথা রাজ্যর আর্থ সামাজিক দিক চুই যা বহু গুরুত্বপূর্ণ আইন অসম বিধানসভার এই পবিত্র মজিয়াত অসমবাসী রাইজর বাবে প্রণয়ন করা হয়েছিল। 8 দশকর
সুদীর্ঘ পরিক্রমাত অসম বিধানসভায় প্রণয়ন করা কেইবাখনো আইনে অসমৰ আর্থসামাজিক জীবন নিয়ন্ত্রণ করেছিল। মাজুলি সাংস্কৃতিক বিশ্ববিদ্যালয় আইন, অসম দক্ষতা বিশ্ববিদ্যালয় আইন, বীরাঙ্গনা সতী সাধনী বিশ্ববিদ্যালয় আইন, মহাপুরুষ শ্রীমন্ত শঙ্করদেব স্বাস্থ্য বিজ্ঞান বিশ্ববিদ্যালয় আদি আইনে শিক্ষার জগৎখনলৈ আমূল পরিবর্তন কঢ়িয়াই আনিছিল। সনাতন সংস্কৃতির ধ্বজাবাহক অসমত বিধানসভায় প্রণয়ন করা অন্যতম আইন আছিল অসম গো সুরক্ষা আইন 2021। অসমৰ ঔদ্যোগিক বিকাশৰ বাবে অসম বিধানসভায় প্রণয়ন করা অসম সূক্ষ্ম লঘু আৰু মজলীয়া উদ্যোগ আইন 2020 আৰু আসাম ইজ অব ডুইং বিজনেস এক্ট অসম সরকারৰ তৃতীয় আৰু চতুর্থ বর্গৰ কর্মচারী নিয়োগত বাধা আঁতৰাবলৈ দ্য আসাম ডাইরেক্ট রিক্রুটমেন্ট অব কমিশন ফর এনালগাস পোস্ট অব ক্লাস 3 and Class 4 এক্ট, ভাড়াতী আৰু ঘৰৰ গৰাকীৰ আইনী সুৰক্ষা প্ৰদান কৰা আসাম 3NC এক্ট আদি আমাৰ ৰাইজৰ বাবে এক মাইলৰ খুঁটিত পৰিণত হৈছে। তদুপৰি অসমৰ জনগোষ্ঠীয় স্বায়ত্ত শাসন ব্যৱস্থাক অধিক সুৰক্ষিত কৰিবলৈ অসম বিধানসভাই প্ৰণয়ন কৰা বড়ো কছাৰী স্বায়ত্ত পৰিষদ আইন, কমতাপুৰ স্বায়ত্ত পৰিষদ আইন, মটক স্বায়ত্ত পৰিষদ আইন, মৰাণ স্বায়ত্ত পৰিষদ আইন আদিয়ে আমাৰ অসমৰ জনজাতিসকলক মূল খুঁটিৰ লগত একেলগে আগবাঢ়ি যাবলৈ প্ৰেৰণা যোগোৱা আমাৰ আইন এই অসম বিধানসভাৰ পবিত্ৰ মজিয়াতে গৃহীত হৈছে। অসম বিধানসভা বহু উজ্জ্বল জ্যোতিষ্কয় মহিমামণ্ডিত কৰি গৈছে। গৌৰী শংকৰ ভট্টাচাৰ্য আছিল সেইসকলৰ ভিতৰত অন্যতম। বিধানসভাৰ সদস্য হিচাপে তেওঁৰ 26 বছৰীয়া কাৰ্যকালত তথা বিৰোধী পক্ষৰ নেতা হিচাপে শ্ৰী গৌৰী শংকৰ ভট্টাচাৰ্যই অসমৰ বঞ্চিত আৰু দৰিদ্ৰ শ্ৰেণীৰ অধিকাৰৰ বাবে এই বিধানসভাৰ মঞ্চখনকে তেওঁৰ সংগ্ৰামৰ মূল ভেটি হিচাপে গঢ়ি তুলিছিল। অসমৰ সাংস্কৃতিক আৰু সাহিত্য জগতৰ 3 নক্ষত্ৰ ডক্টৰ ভূপেন হাজৰিকা, বিষ্ণুপ্ৰসাদ ৰাভা আৰু লক্ষ্যধৰ চৌধুৰীয়েও এই বিধানসভাৰ আসন অলংকৃত কৰিছিল। প্ৰয়াত বিষ্ণুৰাম মেধি, ভীমবৰ দেউৰী, ৰূপনাথ বৰ্ম, অমিয় কুমাৰ দাস, পুষ্পলতা দাস, ফকৰুদ্দিন আলী আহমেদ, শৰৎ চন্দ্ৰ সিংহ, বিমলা প্ৰসাদ চলিহা, মহেন্দ্ৰ মোহন চৌধুৰী, দেৱকান্ত বৰুৱা, হিতেশ্বৰ শইকীয়া, তৰুণ গগৈ আৰু আজি আমাৰ মাজত উপস্থিত থকা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দৰে ৰাজনৈতিৰ পুৰুধা ব্যক্তিসকলে এই বিধানসভাৰ মজিয়া শুৱনি কৰিছিল। অসমৰ ৰাজনৈতিক জগতৰ উজ্জ্বল জ্যোতিষ্কসকলে এই বিধানসভাৰ মজিয়া সমৃদ্ধ কৰিছিল তেওঁলোকৰ গুৰুগম্ভীৰ বিতৰ্কৰে আৰু চিন্তাৰ গভীৰতাৰে। এই বিধানসভাৰ মজিয়াত অনুষ্ঠিত হোৱা বিভিন্ন বিতৰ্কসমূহ অসম বিধানসভাৰ বৰ্ণময় ইতিহাস সন্নিৱিষ্ট কৰি আছে। মই এই কথা ন দি ক'ব পাৰোঁ যে বিধানসভাৰ মজিয়াত চৰ্চিত হোৱা বিতৰ্কসমূহ বাদ দি অসম বিধানসভাৰ ইতিহাস কেতিয়াও সম্পূৰ্ণ নহয়। 1935 চনত দ্য গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া এক্টৰ অধীনত অসম বিধানসভা গঠন হোৱাৰ পূৰ্বে অসমৰ সংসদীয় ব্যৱস্থাটো পৰিচালিত হৈছিল অসম বিধানসভা বিধান পৰিষদৰ যোগেদি। 1912 চনত গঠিত অসম বিধানসভাৰ মুঠ 25 জন সদস্যৰ ভিতৰত 11 জন নিৰ্বাচিত সদস্য আছিল। এই সদস্যসকলে বিধান পৰিষদত অসমৰ ৰাজনৈতিক, অৰ্থনৈতিক, সামাজিক আৰু সাংস্কৃতিক স্বাৰ্থ ৰক্ষাৰ হকে অহোপুৰুষাৰ্থ কৰিছিল। সেই সময়ত বিধানসভাৰ পৰিষদৰ বিধায়নী ক্ষমতা আৰু গণতান্ত্ৰিক অধিকাৰ অতি সীমিত আছিল। তাৰ মাজতে সেই সময়ৰ উজ্জ্বল নক্ষত্ৰসকলে অসমৰ ৰাইজৰ স্বাৰ্থৰ হকে সজোৰে মাত মাতিছিল। ইয়াৰ এক পৰিচয়সূচক উদাহৰণ হিচাপে উল্লেখ কৰিব পাৰি যে ইংৰাজৰ দ্বাৰা পৰিচালিত চাহ বাগানসমূহে স্থানীয় নিকায়সমূহক সম্পূৰ্ণৰূপে হস্তগত কৰি ৰখাৰ বিৰুদ্ধে
বিধানসভা পরিষদর সদস্য সকলে সরকারক সমালোচনা করেছিল। পদ্মনাথ গোহাঁই বৰুৱাৰ দৰে উজ্জ্বল ব্যক্তিত্বই অসমত শিক্ষা, খোৱাপানী যোগান, শৌচাগাৰ নির্মাণ আর চাহ উদ্যোগটোক সফল করে তোলাত গুরুত্ব প্রদান করে বিধান পরিষদত বক্তব্য রাখিছিল। সেই সময়ত অসমত অবাধে প্রচলিত কানি বন্ধ করে অসমীয়া লোকসকলক ধ্বংসর গড়াহৰ পৰা রক্ষা কৰিবলৈ নির্বাচিত প্রতিনিধিসকলে দাবি উত্থাপন করেছিল। অবশ্যে বিধান পরিষদক সেই সময়ত কেবল এখন পরামর্শদাতা পরিষদ হিসাবেহে গঠন করা হয়েছিল। তেওঁলোকৰ অধিকার আছিল আলোচনা করা, আইন প্রণয়ন ক্ষমতা তেওঁলোকৰ নাছিল। ভারত সরকারের আইনের যোগেদি 1937 সনত বিধানসভা গঠন হওয়ার পিছরপর জনতার রাজনৈতিক ভাগ্য এই বিধানসভাই নির্ণয় করে আহিছে। জন্ম লগ্নরেপরা বিধানসভায় জনতার বাবে কেবাটাও যুগান্তকারী সিদ্ধান্ত গ্রহণ করেছে। 1937 সনত তদানীন্তন রাজধানী শিলংত অনুষ্ঠিত হওয়া বিধানসভাত এক উচ্চ ন্যায়ালয় স্থাপনের সপক্ষে প্রস্তাবত উত্থাপন হওয়াটো ন্যায়িক ইতিহাসের প্রথমটো গুরুত্বপূর্ণ ঘটনা আছিল। সেই সময়ের বিধানসভার সদস্য নবকুমার দত্তই কৈছিল, প্রাদেশিক স্বায়ত্ত শাসন ব্যবস্থা ন্যায়িক স্বায়ত্ততা অবিহনে সম্পূর্ণ হব নোৱাৰে। ভারতবর্ষর 11 রাজ্যর ভিতর উড়িষ্যা আর অসমের বাহিরে আন সকল রাজ্যতে হাইকোর্ট স্থাপন করে সেইবোৰ রাজ্যিক ন্যায়িক স্বায়ত্ততা দিয়া হয়েছে। উড়িষ্যা প্রদেশে অসম প্রদেশের পিছত গঠন হয়েছে যদিও সেই প্রদেশত ইতিমধ্যে হাইকোর্ট স্থাপনের বাবে উড়িষ্যা বিধানসভায় ব্যবস্থা গ্রহণ করেছে। দত্ত ডাঙরিয়ার প্রস্তাবটোরে বিধানসভাত বিতর্কর সূচনা করে আর বিতর্কর অন্তত 53টার ভোটর ব্যবধানত গুয়াহাটি উচ্চ ন্যায়ালয় স্থাপনের সিদ্ধান্ত গ্রহণ হয়। 1947 সনের বিধানসভাত পাহাড়িয়া অঞ্চলকে ধরে ব্রহ্মপুত্র উপত্যকার সুবিধার বাবে এই উচ্চ ন্যায়ালয়ক শিলংর গুয়াহাটীত স্থাপনের সিদ্ধান্ত লয়। অসম বিধানসভায় গ্রহণ করা প্রস্তাবর আত ধরে ভারতের গভর্নর জেনারেলে 1948 সনের 1 মার্চত আসাম হাইকোর্ট অর্ডার 1948 ঘোষণা করে। সেই বছরের 14 আগস্টর তারিখের এই হাইকোর্টের কাম কাজও গুয়াহাটীলৈ অনা হয়। ন্যায়িক খণ্ডর দরে শৈক্ষিক ক্ষেত্রতো বিধানসভায় গুরুত্বপূর্ণ ভূমিকা পালন করেছে। উচ্চ শিক্ষার কেন্দ্ররূপে বিশ্ববিদ্যালয় স্থাপনের প্রক্রিয়া বিধানসভায় 1941 সনতে আরম্ভ করেছিল। সেই সময়ের শিক্ষামন্ত্রী রোহিণী কুমার চৌধুরী ডাঙরিয়ায় বিশ্ববিদ্যালয় বিধেয়ক উত্থাপন করে উচ্চ শিক্ষা ব্যবস্থাটো কলিকতা বিশ্ববিদ্যালয়ের পরিবর্তে এখন নিজা বিশ্ববিদ্যালয় স্থাপনের দ্বারা নিয়ন্ত্রণ করাত গুরুত্ব দিছিল। অস্থির রাজনৈতিক পরিবেশের বাবে সেই সময় এই আইন গ্রহণ করা হওয়া নাছিল। 1947 সনত দেশে স্বাধীনতা লাভ করার 27 দিন পিছত ভারতরত্ন গোপীনাথ বরদলৈর নেতৃত্বত সরকারে গুয়াহাটী বিশ্ববিদ্যালয় বিধেয়ক 1947 বিধানসভাত উত্থাপন করে। সেই বিধায়ক উত্থাপন করে শিক্ষা বিভাগের দায়িত্ব থাকা তেতিয়া প্রধানমন্ত্রী গোপীনাথ বরদলৈ ডাঙরিয়ায় কৈছিল যে রাজ্যত এখন বিশ্ববিদ্যালয় স্থাপনের মহৎ প্রয়াসক সফল কাম করবলৈ মাননীয় সদস্য সকলের সহযোগিতার প্রয়োজন। বিধানসভায় এই বিধেয়কখন পারিত করার ঘটনাটো আছিল উচ্চ শিক্ষা জগতের এক নতুন যুগের আরম্ভণি। এই বিধেয়কখনে সমাজ জীবনের শৈক্ষিক, সাংস্কৃতিক আর সামাজিকভাবে আগুয়াই লৈ যোৱাৰ নতুন পথ মুকলি করে। রাইজে আজিও লোকপ্রিয় গোপীনাথ বরদলৈ ডাঙরিয়ার এই প্রচেষ্টাক ভূয়সী প্রশংসা করে। অর্থনীতিক বহুলাংশ নিয়ন্ত্রণ করে তৈল খণ্ডই, কিন্তু উৎপাদিত খনিজ তেল সেই সময়ত শোধনের বাবে আন রাজ্যলৈ নিব বলে খবর উলাত বিধানসভার সদস্য বিজয় চন্দ্র ভাগবতীয়ে বিধানসভাত এক শর্ট নোটিস রিজলিউশন উত্থাপন করেছিল। ডিগবৈ শোধানাগার স্থাপনের পরবর্তী পর্যায়ত
দ্বিতীয়টো শোধানাগাৰ অসমতে স্থাপন কৰিবলৈ কেন্দ্ৰীয় চৰকাৰক আৰ্জি দি সেই প্ৰস্তাৱ উপস্থিত হৈছিল। 1957 চনৰ বাজেট অধিৱেশনত এনে আন এক প্ৰস্তাৱ উত্থাপন কৰিছিল তেতিয়াৰ বিধানসভাৰ সদস্য বিশ্বদেৱ শৰ্মাই। অসম বিধানসভাৰ আলোচিত হোৱা আন এক বিতৰ্ক আছিল অসমৰ নদী বান্ধ নিৰ্মাণ সম্পৰ্কীয়। এই বিতৰ্কই সৰ্বসাধাৰণ জনতাৰ চেতনাক গভীৰভাৱে স্পৰ্শ কৰিছিল আৰু নদী বান্ধৰ উপকাৰিতা তথা বিৰূপ প্ৰভাৱ আদিৰ বিষয়েও গভীৰ বৌদ্ধিক আলোচনা হৈছিল। বিধানসভাত এই বুলিও আলোচনা হৈছিল যে বান্ধতকৈও ডাঙৰ ভাবুকি আহিছে চীনৰ পৰা। আমাৰ সভ্যতা, সংস্কৃতি আৰু জীৱনৰ আয়ুস ৰেখা ব্ৰহ্মপুত্ৰ নদীখনক যদি অসমৰ জনহিতাৰ্থে ব্যৱহাৰ কৰা নহয় তেন্তে ইয়াৰ ওপৰত আমাৰ অধিকাৰ নাথাকিব। এনেধৰণৰ বৌদ্ধিক আলোচনাৰে অসম বিধানসভা আগবাঢ়ি গৈছিল। অসমৰ গো সুৰক্ষা বিধেয়ক উপস্থাপন কৰাৰ সময়ত বিধানসভাত যি বিতৰ্কৰ অৱতাৰণা হৈছিল সেয়াও আছিল সাম্প্ৰতিক সময়ৰ এক অন্যতম আকৰ্ষণীয় বিতৰ্ক। মহাত্মা গান্ধীয়ে অৱতাৰণা কৰা গো সুৰক্ষাৰ ধাৰণাটো বিধানসভাত প্ৰতিধ্বনিত হৈছিল, য'ত কোৱা হৈছিল হিন্দুত্বৰ কেন্দ্ৰীয় দৰ্শনটোৱে হৈছে গো সুৰক্ষা। গোধন হৈছে সমগ্ৰ অধিমানৱীয় বিশ্বৰ প্ৰতিভূ। গান্ধীজীয়ে কৈছিল, টু মি কাও মিনছ দ্য এণ্টায়াৰ ছাব হিউমেন ৱৰ্ল্ড। আনফালে অসমৰ জনসাধাৰণৰ ইচ্ছাত এনেধৰণৰ আইন আমি এই বিধানসভাৰ মজিয়াতে গৃহীত কৰিছিলোঁ। অসম বিধানসভাৰ গৌৰৱময় পৰম্পৰাক আলোচনা কৰিবলৈ গৈ এই বিধানসভাত আলোচিত হোৱা উচ্চমানৰ বিতৰ্কৰ কেইটামান উদাহৰণ মই দাঙি ধৰিলোঁ। 1912 চনৰ পৰা 1937 চনলৈ আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত যিসকল মনীষীয়ে আমাৰ এই বিধানসভাক গণতন্ত্ৰৰ এক পবিত্ৰ মন্দিৰলৈ ৰূপান্তৰ কৰি থৈ গ'ল তেওঁলোকক মই পুনৰ এবাৰ কৃতজ্ঞতাৰে সোঁৱৰণ কৰিছোঁ। শ্ৰদ্ধাৰ ৰাইজ, সুধীবৃন্দ, অসমৰ ৰাইজৰ আশা ভৰসাৰ থলীৰূপে অসম বিধানসভাৰ ঐতিহ্য আৰু গৰিমা অক্ষুণ্ণ ৰখাটো আমাৰ কৰ্তব্য। অসমৰ ভাগ্য নিয়ন্তাৰ ৰূপত অসম বিধানসভাই আমাৰ জাতীয় জীৱনৰ উত্তৰণৰ হকে কাম কৰি যোৱাটো সময়ৰ আহ্বান। অসম বিধানসভাৰ গৌৰৱময় পৰম্পৰাৰ পৰিপ্ৰেক্ষিতত আৰু অসমৰ সামাজিক ৰাজনৈতিক প্ৰেক্ষাপটত অসম বিধানসভাৰ যোগাত্মক চিন্তাধাৰা অসমৰ লক্ষ লক্ষ জনসাধাৰণৰ আশা ভৰসাৰ স্থলী। অসমৰ ৰাইজৰ বহু আশা আৰু প্ৰত্যয়েৰে বিধানসভাৰ সদস্যসকলক নিৰ্বাচিত কৰে। সেইবাবে জনতাৰ আশা আকাংক্ষাক বাস্তৱত ৰূপ দিয়াটো মন্ত্ৰী বিধায়কসকলৰ আজন্ম পুণ্যবোধ। বিধান তেনে পৰিপ্ৰেক্ষিতত শুদ্ধ গণতান্ত্ৰিক প্ৰমূল্যবোধ বৰ্তাই ৰখাটো আমাৰ বিধানসভাৰ প্ৰতিজন সদস্যৰ অনুকৰণীয়। সংসদত ৰাষ্ট্ৰপতিৰ ভাষণ আমি কেতিয়াও বৰ্জন নকৰোঁ। বিধানসভাত ৰাজ্যপালৰ ভাষণ বৰ্জন অপ্ৰয়োজনীয় বিবাদ আদিৰ দৰে প্ৰমূল্যহীন কাৰ্যৰ পৰিৱৰ্তে বিধানসভাত আমি পাৰ কৰা 5টা বছৰ অসমৰ ৰাইজৰ আশা আকাংক্ষাৰ বাবে উৎসৰ্গিত কৰি দিনে ৰাতিয়ে অসমখনক ভাৰতৰ সমৃদ্ধিশালী ৰাজ্যলৈ ৰূপান্তৰ কৰাৰ প্ৰতিজ্ঞাৰে আমি আগুৱাই যাব লাগিব। আজিৰ এই দিনটোত অসম বিধানসভাৰ আৰু অসমৰ ৰাইজৰ এক উজ্জ্বল ভৱিষ্যতক আমাৰ জীৱনৰ সংকল্প হিচাপে পুনৰ এবাৰ আমি গ্ৰহণ কৰিম তাক মই আশা কৰিছোঁ। আজিৰ এই সুসজ্জিত বিধানসভাৰ বিধানসভাত থিয় হৈ অসম বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ টংক বাহাদুৰ ৰায় ডাঙৰীয়াক এই বিধানসভাৰ প্ৰথম যি সপোন, সেই সপোন আমাৰ আগত আগবঢ়াই দিয়াৰ বাবে মই তেখেতক কৃতজ্ঞতা জনাইছোঁ। সন্মানীয় অধ্যক্ষ হিতেন্দ্ৰনাথ গোস্বামী ডাঙৰীয়াৰ কাৰ্যকালত এই বিধানসভাক এক প্ৰাসংগিকভাৱে আমাৰ সন্মুখত দাঙি ধৰাৰ প্ৰচেষ্টা চলিছিল। আজিৰ আমাৰ অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াৰ এই কাৰ্যকালত আমি আমাৰ লক্ষ্যত উপনীত হ'ব পাৰিলোঁ। বিধানসভাৰ
আমার ইতিহাসে বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াৰ এই প্ৰচেষ্টাক সদায় গৌৰৱেৰে সৈতে সোঁৱৰণ কৰিব তাক মই নিশ্চিত। পুনৰ এবাৰ আজি আমাৰ মাজত উপস্থিত থাকি আমাক সকলোকে আশীষ ধন্য কৰা লোকসভাৰ অধ্যক্ষ ওম বিৰলা ডাঙৰীয়াক পুনৰ এবাৰ ধন্যবাদ জনাই অসম বিধানসভাৰ প্ৰাক্তন বিধায়কসকল, বৰ্তমানৰ বিধায়কসকল, আমাৰ বিধানসভাক সকলো প্ৰকাৰে সহায় কৰা আমাৰ বিধানসভা সচিবালয়ৰ সকলো ধৰণৰ কৰ্মচাৰী বিষয়া আটাইকে মই পুনৰ এবাৰ আজিৰ এই সুন্দৰ দিনটোত অভিনন্দন জনাই অসমক সমৃদ্ধিশালী ৰাজ্যৰ মাজলৈ লৈ যোৱাৰ পৰম্পৰাক আকৌ এবাৰ আমি যি আগবাঢ়ি গলো সেই গৌৰৱময় দিনটোত পৰম পিতাক পুনৰ এবাৰ ধন্যবাদ জনাই কৃতজ্ঞতা জনাই প্ৰণাম জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো। ধন্যবাদ মহাশয়। अब मैं लोकसभा के माननीय अध्यक्ष श्री ओम बिरला जी से विनम्र अनुरोध करूंगी कि वे कृपया अपना बहुमूल्य भाषण प्रदान करें। असम विधानसभा के इस ऐतिहासिक लोकार्पण समारोह में, इस राज्य के लोकप्रिय मुख्यमंत्री डॉक्टर हेमंत विश्व शर्मा जी, इस विधानसभा के माननीय अध्यक्ष श्री विश्वजीत देमेरे जी, इस राज्य के पूर्व मुख्यमंत्री, केंद्र सरकार में आयुष जलपोत विभाग के केंद्रीय मंत्री सर्वानंद सोनवाल जी, केंद्र सरकार में राज्य मंत्री श्री रामेश्वर तेली जी, प्रतिपक्ष के नेता श्री देवव्रत सेखिया जी, असम की सरकार के मंत्रिमंडल के माननीय सदस्यगण, राज्यसभा लोकसभा के माननीय सदस्यगण जिन्होंने इस विधानसभा के अंदर लंबे समय तक अपनी सेवाएं दी, राज्य के विकास के लिए योगदान दिया, ऐसे सभी माननीय जनप्रतिनिधिगण, पंचायत राज और स्वायत्तशाही संस्थाओं के सभी जनप्रतिनिधिगण, अतिथिगण, भाइयों और बहनों, मैं असम की सांस्कृतिक, आध्यात्मिक, शौर्य, वीरता और शक्ति की धरती को नमन करता हूं। आज मुझे बहुत प्रसन्नता है कि आज के इस ऐतिहासिक दिन का मैं भी साक्षी बन रहा हूं। ये दिन केवल असम के लिए नहीं, इस नॉर्थ ईस्ट के सभी राज्यों के लिए बहुत ऐतिहासिक दिन है। मैं इस विधानसभा के भवन को जनता को समर्पित करने के लिए आप सबको बहुत बहुत शुभकामनाएं देता हूं, बधाई देता हूं। असम की विधानसभा का बहुत बड़ा ऐतिहासिक योगदान रहा है। 1937 के अंदर आजादी के पहले शिलांग के अंदर
इस विधान सभा की पहली बैठक संपन्न हुई थी और आजादी के बाद कई अवसर आए जिनमें अलग अलग विधायी कार्यों के माध्यम से आजादी के पहले जैसे माननीय मुख्यमंत्री जी बता रहे थे कई विधान पारित हुए, सबको न्याय मिले उसके लिए उच्च न्यायालय की स्थापना का विधान पारित हुआ और समय समय पर विधायी संरचना का परिवर्तन होते हुए शिलांग से दिसुपुर होती हुई ये गुवाहाटी विधानसभा की यात्रा हम सबके लिए और लोकतांत्रिक इतिहास के लिए स्मरणीय रहेगी। मैं आज ये कह सकता हूं कि असम विधानसभा का लोकतंत्र का इतिहास बहुत स्वर्णिम इतिहास रहा है। यहां पर इस राज्य के पहले मुख्यमंत्री गोपीनाथ बरदोई जी का, भूपेन हजारी जी का, विष्णु प्रसाद जी का, लक्षधर जी का और कई स्वतंत्रता सेनानी और राजनेताओं का बहुत बड़ा योगदान इस राज्य के विकास के लिए रहा है। आज हम सब इस स्वर्णिम दिन में उन सबको याद करते हैं जिनके कारण आज असम नई प्रगति की ओर बढ़ रहा है। उनके इन्हीं कार्यों के कारण और विधानसभा में उनके योगदान के कारण आज असम देश के अंदर एक गौरवशाली परंपरा को लेकर चल रहा है। मैं विशेष रूप से इस राज्य के लोकप्रिय मुख्यमंत्री श्री हेमंत बिस्वा जी को और विधानसभा के अध्यक्ष जी को धन्यवाद देता हूं जिनके सक्षम नेतृत्व और मार्गदर्शन के कारण ये विधानसभा का भवन बहुत लंबे समय चलने के बाद लेकिन जब निर्णय किया जब फैसला किया तो बहुत कम समय में इसका निर्माण भी हुआ और इसीलिए इसके निर्माण की एक लंबी चर्चा माननीय अध्यक्ष जी ने की है। साथियों ये नवनिर्मित भवन जहां आधुनिकता को लिए हुए है वहां पर इसमें विरासत का भी अद्भुत संगम है। यहां पर हम देख रहे हैं असम के अंदर असमिया संस्कृति, यहां की कला, यहां की जनजाति क्षेत्र के लोगों का कला, ये सब इस विधानसभा भवन में दिख रही है और इसीलिए इस विधानसभा भवन का एक अपना ही लोकतांत्रिक इतिहास बनेगा क्योंकि जिस तरीके से मैं देख रहा हूं असम के विकास के लिए आप सब लोग सामूहिक प्रयास कर रहे हैं और आने वाले समय में ये असम इस देश के विकास की एक नई गाथा लिखेगा और उस गाथा लिखने में आप सभी का योगदान होगा। इसलिए आपके लिए विशेष स्मरणीय है कि आप नए भवन में बैठकर इस प्रदेश की जनता के लिए एक नए विधान बनाकर उनकी जिंदगियों को बेहतर करने का काम करेंगे। साथियों किसी भी विधानसभा का भवन केवल भवन नहीं होता, यह हमारे लोकतंत्र के लिए मंदिर है और इस मंदिर में हम बैठकर केवल जनता के कल्याण के लिए समाज के अंतिम व्यक्ति के जीवन परिवर्तन के लिए काम करते हैं और इसीलिए हमने इस 75 वर्ष की लोकतंत्र की यात्रा के अंदर देश के अंदर सामाजिक आर्थिक विकास कर आज देश को कहां से कहां पहुंचाने का काम किया है तो लोकतंत्र के कारण ही किया है। इस असम के अंदर जिस तरीके से मुख्यमंत्री जी बता रहे थे कितने विधायी कार्य हुए जिसके कारण असम की जनता को संवैधानिक अधिकार मिला, न्याय मिला और उनके जीवन के सामाजिक आर्थिक परिवर्तन के लिए ये विधानसभा लोकतंत्र का मंदिर साक्षी रहा है और इसीलिए परिवर्तन समय का युग का महत्व रखता है और जब जब भी
नए परिवर्तन की ओर बढ़ते हैं तो हमें उस परिवर्तन से नया उत्साह आता है। और मुझे खुशी है कि जिस आकांक्षाओं के साथ, जिस सपनों के साथ, जिस विचारों के साथ, जिस लक्ष्यों के साथ ये राज्य की विधानसभा काम कर रही है, आने वाले समय में आपका नया दृष्टिकोण नए लक्ष्यों को पूरा करने में कामयाब होगा। और इसीलिए हम जब इस विधानसभा के भवन में बैठे हैं तो हमारी बहुत बड़ी जिम्मेदारी हो जाती है कि जो सपने हमने देखे हैं, जो जनता की आकांक्षा अपेक्षा हमने देखी है, जो लक्ष्य हमने तय किए हैं, इस विधानसभा के अंदर बैठकर ही उन लक्ष्यों को हम दल से ऊपर उठकर काम करके पूरा करने का काम करें। और इसीलिए आज हमें नए रास्तों पर चलकर नए कीर्तिमान बनाने होंगे, नए संकल्पों को पूरा करना होगा, नए विश्वास के साथ सबको साथ लेकर सबके सहयोग से इस राज्य को आगे बढ़ाने का काम करना होगा। राज्य की विधानसभाएं विधायी कार्य के लिए तो है सही, लेकिन राज्य की विधानसभा जनता के अंतिम व्यक्ति के कल्याण के लिए भी एक महत्वपूर्ण और हम सबके लिए तो निश्चित रूप से एक पवित्र स्थल होता है। और इसीलिए मैंने देखा है कि यह नया भवन जो आधुनिक लिए हुए भी और नई तकनीकी नई टेक्नोलॉजी को लेकर भी हुआ है, क्योंकि जिस तरीके से हम नए लक्ष्य बना रहे हैं, नए विचार कर रहे हैं, नया दृष्टिकोण बना रहे हैं, तो हमें उसी तरीके से संसाधनों की आवश्यकता भी होती है। और इस बदलते परिप्रेक्ष्य के अंदर हमने लोगों की अपेक्षाएं आकांक्षाओं को पूरा करने के लिए इस भवन को बनाया है। भवन किसी व्यक्ति की आकांक्षा के लिए नहीं है, भवन है असम की सामूहिक जनता के सपनों को पूरा करने के लिए। और इसीलिए यह नया सदन अधिक क्षमता के साथ, अधिक उत्पादकता के साथ, अधिक रचनात्मक होकर काम करेगा, ऐसा मेरा विश्वास है। साथियों, भारत का लोकतंत्र आजादी के बाद का लोकतंत्र नहीं है, भारत का लोकतंत्र प्राचीनतर लोकतंत्र है। जब हम इतिहास को देखते हैं तो हमें लगता है कि कितने वर्षों पहले वेद से लेकर और कितने ही कार्यकाल रहे हैं, हर कार्य के अंदर हमारे जीवन की शैली के अंदर लोकतंत्र रहा है, हमारी परंपरा में लोकतंत्र रहा है, हमारे निर्णयों में लोकतंत्र रहा है। और इसीलिए आज भारत का लोकतंत्र सबसे बड़ा भी है, सबसे मजबूत भी है, निर्णायकदार भी है, और हमने लोकतंत्र की शक्ति और ताकत को दुनिया को बताने का काम किया। आज भारत का लोकतंत्र है जो 140 करोड़ लोगों का प्रतिनिधित्व करता है, इतना विशाल देश, और इस विशाल देश के अंदर हमारी चुनाव प्रबंध प्रणाली हो, समाज के दूर दराज के गांवों के अंदर बैठकर भी व्यक्ति मतदान कर देश और राज्य की सरकार को चुनने का काम करते हैं, एक निष्पक्ष निर्वाध चुनाव प्रणाली। जब मैं कई दुनिया के देशों में जाता हूं तो जब मैं बताता हूं कि हमारा 140 करोड़ का देश है, जहां पर हमने चाहे ग्राम पंचायत हो, चाहे नगर पालिका हो, चाहे विधानसभा हो, लोकसभा हो, हर संस्था के अंदर चुने हुए प्रतिनिधियों में एक निष्पक्ष मतदान द्वारा जनपति चुने जाते हैं, और जिस तरीके से चुने जनप्रतिनिधि या सत्ता का सहज हस्तांतरण होता है, दुनिया उसको देखती है। दुनिया के बड़े बड़े विकसित देश जो लोकतंत्र के बारे में अपने आप को कहते हैं, वो भारत की ओर इसलिए देखते हैं कि हमारी लोकतंत्र की ताकत इतनी है कि जिसको भी सत्ता देते हैं उस सत्ता का सहज हस्तांतरण और जनता का जनादेश मानना ये हमारे जीवन का अंग रहा है। और इसीलिए आज हम कह सकते हैं कि डेमोग्रेसी के अंदर भी और डेमोग्राफी के अंदर भी भारत बड़ा है, और आने वाले समय में विश्व के बदलते परिप्रेक्ष्य के अंदर जैसा माननीय प्रधानमंत्री जी ने कहा कि देश नहीं पूरे विश्व की इकोनॉमी में भारत तीसरे नंबर पर अपना स्थान रहेगा, यह अपने आप में गर्व की बात है।
मैं देख रहा हूं कि इसी तरीके का कुशल नेतृत्व राज्यों के अंदर भी पनप रहा है, और उन्हीं कुशल नेतृत्व और दूरदृष्टि के कारण, नए दृष्टिकोण के कारण, नए विचार के कारण, नए संकल्प शक्ति के कारण आज ये असम जो पूर्वोत्तर राज्यों का गेटवे है आज विकास की ओर बढ़ रहा है। कोई क्षेत्र नहीं, चाहे शिक्षा हो, चाहे चिकित्सा हो, चाहे समाज के जनजाति क्षेत्र के अंतिम व्यक्ति के जीवन को परिवर्तन करने का काम हो, ये सरकार सबको साथ लेकर सामूहिकता के साथ लोकतंत्र के इस मंदिर में बैठकर लोगों के विधायी कानून बनाने का काम करती। अभी मुझे मुख्यमंत्री जी बता रहे थे कितने कानून 1937 से लेकर अभी तक इस विधानसभा ने बनाए, कितना दूरदर्शी नेतृत्व उस समय होगा, चाहे यहां के मुख्यमंत्री गोपीनाथ जी रहे हों, यहां के स्वतंत्रता संग्राम से लेकर जिनका बहुत बड़ा योगदान देश में रहा, जिनका असम का नाम देश और दुनिया में जिन्होंने किया, भूपेन हजारीजी का हो, विष्णु प्रसाद जी का हो, इन सबका योगदान रहा, और सबके सामूहिक योगदान के कारण ही, सबके सहयोग से, सहमति असहमति हमारे लोकतंत्र की विशेषता है, हर विधायक पर चर्चा हो, संवाद हो, सहमति असहमति हो, लेकिन हर सरकार की कोशिश रहती है कानून बनाते समय कि हम कानून के बनाते समय लोगों को अधिकार दें, सरकार में पारदर्शिता लाएं, सरकार में जवाबदेही लाएं, और यही एक विशेषता है कि 1937 आजादी के पहले भी जो दूरदृष्टि थी और आजादी के बाद जो दूरदृष्टि थी, इतने विधान कानून बनाकर इस राज्य के विकास के लिए बहुत बड़ा योगदान दिया है। इसलिए मेरा यही आपसे कहना है, यह हमारे लोकतंत्र का मंदिर है, और लोकतंत्र के मंदिर में विचार होना चाहिए, चर्चा होना चाहिए, संवाद होना चाहिए, बातचीत होना चाहिए, हर गंभीर मुद्दों पर बातचीत हो, लेकिन विधानसभा लोकसभा के अंदर व्यवधान न हो, गतिरोध न हो। इन विधानसभा और लोकसभा के मंदिरों से जनता की बहुत अपेक्षाएं रहती, आप जब चुनकर भेजते हैं, जनता जब चुनकर भेजती है, बड़ी अपेक्षाएं आकांक्षाओं के साथ भेजती है। इसलिए मेरा कर्तव्य निवेदन है, ऐसे पूर्वोत्तर राज्य की जितनी विधानसभाओं में गया हूं, हर विधानसभा के अंदर गतिरोध कम होता है, चर्चा संवाद होता है, हर विषय पर, हर मुद्दे पर जितना गहन चिंतन होगा, जितना गहन विचार विमर्श होगा, उतना ही बेहतर अमृत निकलेगा, और ये अमृत जनता के लिए, कल्याण के लिए। इसलिए सदन चर्चा संवाद के लिए होने चाहिए, कानून बनाने के लिए होने चाहिए, और हर कानून बनाते समय बहुत अच्छी डिबेट हो, लंबी डिबेट हो, चर्चा हो, क्योंकि माननीय जनप्रतिनिधि जनता से जुड़े रहते हैं, उनके अनुभव, उनके विचार विधानसभा के माध्यम से सरकार तक पहुंचेंगे, कानून बनाते समय उनके विचार की अभिव्यक्ति होगी, तो बेहतर कानून बनाने का काम करेंगे। इसलिए जब नया विधानसभा है तो नए विचारों के साथ होना चाहिए, नए संकल्पों के साथ होना चाहिए, कम इतिहास बनाए कि इस नए विधानसभा के अंदर गतिरोध न होगा, हर घंटे हर समय लोगों की चिंताएं, व्यथाएं, कठिनाइयां, उनके लिए काम होगा। इसीलिए साथियों, मेरा यह कहना है कि विधानसभाएं किस लिए होती है, विधानसभा होती है बजट से लेकर हर नीतियां, हर कार्यक्रम की समीक्षा के लिए। इन विधानसभाओं के माध्यम से आप सरकार में जवाबदेही तय कर सकते हैं, इन विधानसभा के माध्यम से सरकार में पारदर्शिता ला सकते हैं, इन विधानसभा के माध्यम से समाज के अंतिम व्यक्ति के विचारों को लाकर सरकार तक पहुंचाने का काम कर सकते हैं, इन विधानसभा के माध्यम से कानून बनाकर लोगों को अधिकार देने के साथ पारदर्शी शासन व्यवस्था को कर सकते हैं, इस विधानसभा के माध्यम से लोगों के कल्याण की जो नीतियां बने, कार्यक्रम बने, उसकी समीक्षा की जा सकती है, इस विधानसभा के माध्यम से बजट के अंदर जिस व्यक्ति को आवश्यकता है उस बजट का नियोजन ठीक से हो, उस व्यक्ति के कल्याण के लिए हो, उसका विचार विमर्श किया जा सकता है,
इसलिए विधानसभाओं का, इस लोकतंत्र का, मंदिरों का बहुत बड़ा लाभ समाज को मिल सकता है। हमारी जिम्मेदारी है, हमें जनता ने चुनकर भेजा है। मुझे आशा है कि जिस तरीके से आप यहां चुनकर आए और जो सपने लेकर आए हैं, इस विधानसभा के नवनिर्मित भवन से ये सपने पूरे होंगे और असम विधानसभा नए संकल्पों के साथ, नए विचारों के साथ, नए दृष्टिकोण के साथ एक नया इतिहास लिखेगी और उत्तर पूर्व राज्य का एक गेटवे भारत के अंदर विकास की दृष्टि में एक समग्र दृष्टिकोण रखकर और समग्र विकास की ओर बढ़ेगा। ये सब आपके प्रयासों से होगा। मैं इस स्वर्णिम समय के लिए आप सबको बहुत बहुत शुभकामना देता हूं, बधाई देता हूं कि निश्चित रूप से आपके सपने आपके पूरे होंगे और जनता की आकांक्षाएं अपेक्षाएं इस विधानसभा से पूरी होगी। बहुत बहुत धन्यवाद। महोदय, आपके ज्ञानवर्धक शब्दों के लिए हम हार्दिक आभार व्यक्त करते हैं। श्रद्धेय সুধীবৃন্দ, আমি অনুষ্ঠানৰ অন্তিম পৰ্যায়ত উপনীত হৈছোহি। এতিয়া মই অসম বিধানসভাৰ মাননীয় উপাধ্যক্ষ ডাক্তৰ নুমল মুমিন দেৱক শলাগৰ শৰাই আগবঢ়াবলৈ অনুৰোধ জনাইছো। গণতন্ত্ৰৰ পবিত্ৰ মন্দিৰ তথা অসমৰ ৰাইজৰ ভৱিষ্যত নিৰ্ণয় কৰা অসম বিধানসভাৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থকা আমাৰে आदरणीय लोकसभा के अध्यक्ष ओम बिरला जी, जनप्रिय मुख्यमंत्री सर्दार डॉक्टर हेमंत विश्व शर्मा डांगरिया, मोर सर्दार अखम विधानसभा अध्यक्ष विश्वजित दैमारी डांगरिया, केंद्रीय मंत्री सर्दार सर्बानंद सोनोवाल डांगरिया, केंद्रीय राज्यिक मंत्री মোৰ সৰ্দাৰ ৰামেশ্বৰ তেলি ডাঙৰীয়া, আৰু ইয়াত উপস্থিত থকা প্ৰাক্তন অধ্যক্ষ উপাধ্যক্ষসকল, উপস্থিত থকা মন্ত্ৰী সাংসদ বিধায়ক প্ৰাক্তন সাংসদ বিধায়কসকল আৰু সৰ্দাৰ নিমন্ত্ৰিত অতিথিসকল, এট দি ভেৰি আউটছেট আই এক্সটেণ্ড মাই হাৰ্টফেল থেংকছ and gratitude to honorable speaker of lok sabha shri om birla ji for coming over this auspicious day to officially inaugurate the new assam legislative assembly building. We feel extremely honored and privileged to have you here with us, sir. We are highly grateful to honorable chief minister of assam for his constant and relentless guidance and cooperation. He has not only been helping us with financial matters, but from its inception he has been supervising the work progress in person. We cannot thank you enough for everything you did, sir, to complete this project. Under the able guidance of speaker Assam Legislative Assembly Sri Biswajit Doimari, we have become fortunate enough to witness this auspicious day. For this I extend my thanks, honorable speaker sir. Our thanks are due to Sarbananda Sonwal Dangoria, honorable union minister government of India, for giving his time despite of his busy schedule. I extend the thanks to honorable minister of state Rameshwar Teliji for giving his valuable time for this auspicious occasion. And we extend heartfelt thanks to all the minister of government of Assam, ex-MLAs, current MLAs, Assam Legislative Assembly, MPs, and the CEM of autonomous councils, member of autonomous councils, and the guest present here. Our thanks are due to friends from the print media and electronic media. Our thanks to Secretary General Lok Sabha and accompanying officers from coming over to here with us. Our heartfelt thanks goes to respected Chief Secretary and other esteemed officials of Government of Assam for their kind cooperation
in all aspect and also for being with us today. Our thanks are due to each one of security officials for ensuring safety of invited honorable dignitaries and help us to conduct this program smoothly. মই সকলোকে অসম বিধান সভাৰ তৰফৰ পৰা আজিৰ এই সফল উদ্বোধনী অনুষ্ঠানত আপোনালোকে অহাৰ কাৰণে ধন্যবাদ দি মোৰ কলাগৰ হৰাই ইয়াতে সমাপ্ত কৰিছো বহুত বহুত ধন্যবাদ থ্যাংক ইউ ভেরি মাচ জয় আই অসম জয় হিন্দ ধন্যবাদ মহাশয় শ্রদ্ধে সুধীবৃন্দ আপোনা সবলৈ আন্তরিক কৃতজ্ঞতা জনাই এতিয়া ক্রমে অসম সংগীত আৰু ৰাষ্ট্ৰীয় সংগীতেৰে আজিৰ এই বিশেষ অনুষ্ঠান সামৰিবলৈ লোৱা হৈছে ইয়াৰ বাবে সমূহ সদাশয় ব্যক্তিক ঠিয় হবলৈ অনুৰোধ জনাইছো ধন্যবাদ।